गुवाहाटी पहाड़ समूह बेदखल मुक्त अध्यक्ष महोदय आमार गुवाहाटी महानगर आशे पाशे बहुत सेउजिया पहाड़ समूह आसे आमी सकले प्रत्यक्ष करिछो जे ए पहाड़ समूह जथेष्टखिनि बेदखल मुक्त हैछे। अध्यक्ष महोदय ए पवित्र सदनत मैं जानाब बिचारो जे गुवाहाटी महानगर पहाड़ समूह हुआ बेदखल विषय तो निष्पत्ति करिबर कारणे आरो पहाड़ समूह बेदखल पर मुक्त करिबर कारणे राज्य सरकार प्रतिश्रुतिबद्ध ए लक्ष्य उपनीत हर प्रयास स्वरूपे सरकार बेदखलकारीसकलर प्रति एक मानवीय दृष्टिभंगी ग्रहण करिछे। सरकारे उपयुक्त भूमि चिनाक्त करिब आरो योग्य बुली विवेचित भूमिहीन बेदखलकारीसकलक अग्राधिकार भित्तित तेने भूमिलै स्थानान्तर करिब। भविष्यते जाते आरो अधिक बेदखल हब नोवारे ताक रुधिबर कारणे सरकारी अभिकरणर जरियते ड्रोन आरो आन प्रजुक्ति व्यवहार करि पहाड़ समूहत दिने निखाय निरीक्षण चलुवार बाबे एटा व्यवस्था ग्रहण करा हब। राज्य सरकारे मुकलि ठाई सृष्टि करिबो आरो महानगर भितरर बर्तमानर सकलो मुकलि ठाई आरो पहाड़ समूह संरक्षित करिबो। अध्यक्ष महोदय मैं अकनमान एडिशन एटा करि दिसो आमि पहाड़त थका मानुहसकलक बेलेग स्थानत स्थानान्तर नकरो सेइ पहाड़ते तेउलोकक पट्टा दि विषयटो आमि निष्पत्ति करू। अध्यक्ष महोदय এই পাহাড় সমূহৰ বেদখল মুক্তকৰণৰ কথা আমি অতি সৰলিকিতভাৱে এই কামখিনি অধ্যক্ষ মহোদয় কৰিব বিচাৰিছোঁ যাতে এই পাহাড় সমূহত যিসকল লোকে বসবাস কৰিছে তেওঁলোকৰ যিটো অধিকাৰ তাৰ পৰা ভূমিৰ অধিকাৰ বঞ্চিত নহয় আৰু ভৱিষ্যতে যাতে পাহাড় সমূহত অধিক বেদখল নহয় তাৰ বাবে চৰকাৰে দিনে নিশাই মানে নিৰীক্ষণ ব্যৱস্থাটো জাৰি। नमस्कार एन डी ट्वेंटी फोर चाय थकार धन्यवाद और इतिम्य एन डी ट्वेंटी फोर दर्शक निश्चय अनुमान पारिसे जे कभार स्टोरी आज स्टोरी की है उच्छेद संस्थापन ने राजनीति इतिम्य आम कल दाखिल कर बजेट जीतु भूमि पट्टा प्रदान एक विषय पास जीत चर्चित समग्र विषय तो गति के आज आलोचना कर विषय सन्दर्भ और जिस विशेषज्ञ व्यक्ति आमार सर सी कथा पातीम आसलते कि दूर सम्भव और कि विषय ऊपर आधार कर प्रत्याहान विस्तृत भावे आलोचना करम कारण साधारण लोकर मन जिस लोक पहाड़ बस कर लोकर मन एवं स्पष्ट नए यह समग्र विषय तो आम विषय कथ पावे कईबागी विशेष अतिथि आज मैं सकुके आम अनुषान स्वागत और मैं प्रथम आरम्भ विचार भूमि अधिकार संग्राम समितर सभपति प्रवीणज्योति कलितार प्रथम सीसूँ कि दूर वास्तव आसलते हम यह भूमि पट्टा प्रदान जी कथा कल घोषणा कर बजेट धन्यवाद। मैं प्रथम आज आपनलोकर टिभि आमार जी टक शो ये टक शो जो आयोजन करिसे आमाक मातिसे तार कारणे आपनलोक धन्यवाद जानाइछो। आज गुवाहाटीत एक बजेटर पिछत ए जितु सरकारे जितु बजेटत घोषणा करिले जे गुवाहाटीत पहाड़ अंचलत मातिर पट्टाटो दिबो आमी दीर्घ दिन धरि 2002 চনৰ পৰা আমি লাগি আছো। আমি ৰাতিপুৱাৰ পৰা কালিৰ পৰা আমাৰ ফোন আহি আছে মানুহবিলাক উত্তেজিত হৈ গৈছে কি অৱস্থা হ'ব মাটি উৎসাহিত হৈছে বহুত মানুহ। এতিয়া একচুৱেলি চৰকাৰে যিটো ঘোষণা কৰিছে বাজেটত যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে যে পাহাৰত মাটি পট্টা তেওঁলোকে দিব তাৰ কাৰণে আমি গুৱাহাটী মাটি পট্টাকৰ সংগ্ৰাম সমিতি ভূমি অধিকাৰ সংগ্ৰাম সমিতিৰ পক্ষৰ পৰা আমি চৰকাৰক সংগ্ৰামী অভিনন্দন জনাইছোঁ আৰু আশা কৰিছোঁ আমাৰ ডক্টৰ হিমন্ত বিশ্ব শর্মার নেতৃত্ব চৰকাৰে এবাৰ গুৱাহাটীৰ যি 85,000 পৰিয়াল দীৰ্ঘদিন ধৰি বাস কৰি আছে এই মানুহখিনিক খিলঞ্জীয়া মানুহখিনিৰ এই দীৰ্ঘদিনীয় সমস্যা য'ত পুলিচৰ গুলীত মানুহ মৃত্যু হৈছে খুনীয়া হৈছে বহুত মানুহ মৰিছে আমি কম এই কথাবাৰ্তাবিলাক নিশ্চয় আগৰ চৰকাৰেও প্ৰতিশ্ৰুতি দিছিলে আমি আজি 2002 চনৰ পৰা এতিয়ালৈ এটাই চুক লৈ মাটি পট্টাক লৈ একোটা মাটিৰ কাৰণে আমি দীর্ঘদিন ধরে আজ আন্দোলন করে তার আজি আপুনি খিলঞ্জীয়া বুলি এটা শব্দ উচ্চারণ কৰিছে যত বন সুৰক্ষাই 2006 আধাৰটো যেহেতু কোৱা হৈছিল যে সংস্থাপনৰ কথা যত অনুসূচিত জনজাতীয় অন্যান্য পৰম্পৰাগত বনবাসীৰ কথা কোৱা হৈছে কিন্তু কথাটো হল পাহাৰত অন্যান্য লোকসকলো থাকে কেৱল খিলঞ্জীয়া এটা খিলঞ্জীয়াৰ সংজ্ঞাই যেহেতু এতিয়ালৈকে আমাৰ নিৰ্ধাৰণ কৰিব পৰা হোৱা নাই গতিকে মই বাস্তৱিকতে কিমান দূৰ সম্ভৱ হ'ব আমাৰ সৈতে যিহেতু প্ৰাক্তন বিশেষ প্ৰধান মুখ্য বন সংৰক্ষক ডক্টৰ অভিজিত আভাদেৱ আছে আপোনাক স্বাগতম জনাইছোঁ কভাৰ ষ্টৰিলৈ আপোনাৰ পৰা মই পোনপটীয়াকৈ জানিব বিচাৰিছোঁ
বিচাৰিছো কি ধৰণে সম্ভৱ হ'ব বা কাৰিকৰী দিশটো বা আইনৰ ফালৰ পৰা যদি চাও কি ধৰণে সম্ভৱ হ'ব বা সম্ভৱ হ'ব নে নহয় ডক্টৰ অভিজিত ৰাভা হুহনা জনালো আৰু বি উচ্চত নে বা সংস্থাপন এই সম্পৰ্কে আমি আজি আলোচনা কৰিব লৈছো যদিও কিছু কথা জানি ৰখাটো ভাল ইয়াত অতি পাৰ্টিডাল কিছুমান কথা আছে পাহাৰ বুলিলে আমাৰ ১৮খনৰ ওপৰ পাহাৰ আছে আৰু তাৰ প্ৰায় ৯খন মানহে ৰিজাৰ্ভ ফৰেষ্ট বা সংৰক্ষিত বনাঞ্চল সৰুতকৈ সৰুখন হ'ল হৰণীয়া ৰিজাৰ্ভ ফৰেষ্ট গোটেই চহৰখনৰ কেন্দ্ৰবিন্দু হৈ আছে গোটানগৰ আৰু সিফালে আছে আমাৰ হয় আমি শুনি আছোঁ হয় আৰু বিস্তীৰ্ণ হৈ গৈছিলে হয় গড়ভঙা সংৰক্ষিত বনাঞ্চল এতিয়া ইজেক্টমেণ্ট নে সংস্থাপন এইটো বিষয়ে আলোচনা কৰাৰ আগতে ১৮খন ৰিজাৰ্ভ ফৰেষ্টৰ কথা ক'ব যোৱা হোৱা নাই ইয়াতে ১৮খন পাহাৰ কথা প্ৰথমে ক'বলৈ ওলাইছোঁ ১৮খন পাহাৰৰ ৯খনহে ৰিজাৰ্ভ ফৰেষ্ট ইয়াৰ বাতিকালি সম্পূৰ্ণভাৱে যোগ কৰিলে প্ৰায় ২২০ বৰ্গ কিলোমিটাৰমান ওলাইগৈ আৰু গুৱাহাটীলৈ অহা প্ৰব্ৰজন মন কৰিলে ১৯৮১ পৰা ৯১ ১৭১ পৰা ৮১ ১৯৭১ পৰা ৮১ ৮১ পৰা ৯১ আমাৰ ডিকেডাল গ্ৰ'থ হৈছে প্ৰায় ১২০%, মানে সেই ২ দশকত ভালেখিনি মানুহ প্ৰব্ৰজন কৰিলে এইখিনি মানুহেই আমাৰ হয়তো পাহাৰলৈ গুচি গ'ল কাৰণ আমাৰ মাটি প্ৰায় নাছিলেই পাহাৰকেইখন আমাক লাগে হিলছ ফৰ লাইফ সেইবুলিলে আমাৰ জলাশয়খিনিকো লাগে নিশ্চয় এই জলাশয়খিনি আমাৰ চেট নোহোৱাকৈ নাৰ্গীৰ বিলৰ পৰা আৰম্ভ কৰি বৰচলা সৰুচলা হৈ ভৰলুত পৰিছিলগৈ ইপিনে বাহিনী বৈশিষ্ট্য চিষ্টেমেও গুৱাহাটীখন ড্ৰেইন কৰি ৰাখিছিলে এই বৈশিষ্ট্য বাহিনীৰ চিষ্টেম আৰু বাকীখিনি নোহোৱা হোৱাৰ কাৰণে আজি কৃত্ৰিম বানপানী হোৱাৰ উপক্ৰম হৈছে বা হৈ আছে গতিকে আমি সম্যকভাৱে চাব লাগিব আৰু পাহাৰকেইখনৰ সুৰক্ষাও দিব লাগে নিশ্চয় আৰু তাৰ কাৰণে আমি কনফ্লিক্টত নোসোমোৱাটোৱে প্ৰয়োজন নিশ্চয় ইয়াৰ উপায় এটা আছে কিয়নো আমাৰ যিবোৰ ৰিজাৰ্ভ ফৰেষ্ট আছে তাৰ নটিফাইড বাউণ্ডেৰী আছে সেইবোৰ যদি নিশ্চিন্ত হৈ গৈছে তাৰ চিন্তা আকৌ ৰিচাৰ্ভে কৰি আকৌ সুন্দৰভাৱে তাক খুটি চুটি মাৰি ইয়াক আমি কনফ্লিক্ট বিহীন কৰিব পাৰোঁ এইখিনিয়ে ক'বলগীয়া মোৰ ফালৰ পৰা হয় আমি পুনৰ আপোনাৰ কাষলৈ যাম যিটো কথা আপুনি কৈছে যে আমি পাতি থাকোঁ যে ছাষ্টেইনেবল ডেভেলপমেণ্ট যিটো বহনক্ষম উন্নয়নৰ কথা কওঁ গতিকে এতিয়া কেৱল পত্ৰ প্ৰদান কৰিলেই নহ'ব সেইসমূহ দিশৰ ওপৰতো যিহেতু আলোকপাত কৰিব লাগিব আৰু সাংবাদিক আৰু বিশিষ্ট পৰিৱেশ কৰ্মী মুবিনা আখতাৰ আমাৰ সৈতে যিটো আছে আপোনাক স্বাগতম জনাইছোঁ কি ক'ব এইটো প্ৰসংগত কিদৰে আচলতে সেই বেলেঞ্চটো ৰাখি কিদৰে কৰিব পৰা যাব প্ৰথমতে মই কওঁ যিসকলে আজি যিসকল ভূমিহীন লোক মই বেদখলকাৰী বুলি পোনচাতেই তেওঁলোকক ক'ব খোজা নাই যদিও চৰকাৰে কৈছে তেওঁলোকক বাজেটত উল্লেখ আছে হয় মই কৈছোঁ যে যিসকল ভূমিহীন লোক আমাৰ গুৱাহাটী পাহাৰকেইটাত অলপ আগতে এগৰাকী বক্তাই তেখেতে কৈ গৈছে যে কিমান হাজাৰ মানুহ আছে প্ৰায় ৮৭-৮৫ হাজাৰ এটা ফিগাৰ কৈছিল তেখেতে 2014 চনৰ পৰা আৰু এইখিনি মানুহ চাগে আজি ২০ বছৰমান ধৰি মই এই কথাটো কেলে কৈছো জাষ্ট এটা কম্পেৰিজন আনিবৰ কাৰণে তেওঁলোকে আজি ১৮ বছৰ ধৰি ধৰি তাৰপৰা তেওঁলোকৰ যিটো ফিগাৰ তেওঁলোকৰ হাতত আছে মানে জেনুইন যিখিনি মানুহে ভূমি পত্তা পাব লাগে তেওঁলোকে কৈছে ১,০০,০০০ মানুহৰ সংখ্যাৰ তলত
কিন্তু আমার সেন্ট্রেল গভর্নমেন্টে দুটা বছর পূর্বে এই একটা হেৰি দিছিল তথ্য, সেইটোত কোৱা হৈছে যে গোটেই অসমত বান আৰু গৰাখহনীয়াত বিধ্বস্ত লোকৰ সংখ্যা 2014ৰ পৰা 2019ৰ ভিতৰত প্ৰায় 87,000 মানুহ। এটা কথা হৈছে যে আমাৰ আমি যদি আজি সংশ্লিষ্ট যিবোৰ কৰ্তৃপক্ষ আছে, ৰেভিনিউ ডিপাৰ্টমেণ্ট আছে বা তেনেকুৱা ধৰণৰ, আমি যদি যাওঁ, আমি যদি কওঁ যে অসমত বানে খেদা বা গৰাখহনীয়াত বিধ্বস্ত হোৱা মানুহৰ সংখ্যা, ভূমি হেৰুৱা মানুহৰ সংখ্যা কিমান, তেওঁলোকৰ কোনো ফিগাৰ তেওঁলোকৰ হাতত নাই। এই যে মানুহখিনিক আমি সদায় দেখুৱাই আছোঁ টিভিত কেনেকৈ চপৰা চপৰে ইখনৰ পাছত সিখন গাঁও গিলি আহিছে ব্ৰহ্মপুত্ৰৰ ইয়াৰ উপনৈসমূহে, সেই মানুহবোৰ ক'ত গৈছে? তেওঁলোকেতো ক'ৰবাত বিভিন্ন কাৰণত তেওঁলোকে সেই কাষৰীয়া অঞ্চলবোৰতেই গৈ পেলাই থাকিছে, হয়তো কোনোবাই ফৰেষ্টৰ মাটিত আমি যিটো কৈছোঁ বেদখল সেইটো কৰিছে। এওঁলোক আমাৰ খিলঞ্জীয়া মানুহ, ধৰ্মৰ কথা মই কোৱা নাই। আমি আজিকালি দেখিছোঁ যে এনেকুৱা ৰাজনীতি হৈছে, কেতিয়াবা বেদখলকাৰীৰো ধৰ্মৰ বিচাৰ কৰিছোঁ, সন্ত্ৰাসবাদীৰ যিদৰে ধৰ্ম বিচাৰ কৰোঁ, কিন্তু এইসকল হৈছে যিসকল খাটি খোৱা মানুহ, যিসকলে নিজে পথাৰত কাম কৰি নিজৰ ঘাম পেলাই শস্য উৎপাদন কৰিছিল, তেওঁলোকক নৈয়ে খেদা মানুহ। গতিকে সেই ধৰণৰ মানুহ বহুত আজিকালি জীৱিকাৰ তাৰণাত আহি গুৱাহাটী পাইছেহি, আৰু গুৱাহাটীত আহি গুৱাহাটীৰ যিটো মানে এটা আপোনাৰ খৰচী লাইফষ্টাইল, সেইটোৰ লগত জোৰা পাৰিব নোৱাৰি তেওঁলোকে হয়তো কোনোবাই পাহাৰত বেদখল কৰিছে। আৰু এইটো প্ৰক্ৰিয়া আজি 80ৰ দশকৰ পৰা হয়তো খুব বেছি হৈ গৈছে, আৰু একাংশ ৰাজনীতিকে কিন্তু এইটোৰ এটা ছেটেলমেণ্ট বিচৰাতকৈ মই দেখিলোঁ তেওঁলোকে কিন্তু সেই কংগ্ৰেছৰ শাসনৰ পৰাই দেখিছোঁ তেওঁলোকে তেওঁলোকক এটা ভোট বেংকৰ লালসা দি মাটিৰ পট্টা দিম, আজি দিম কালি দিম, এনেকৈয়ে চলাই আছে। আৰু এইটো কৰি থকাৰ ফলত কি হ'ল, সকলোৱে আমি পৰিৱেশ কৰ্মীসকলেও আমি ভাবিছোঁ যে অসমৰ সেউজীয়াও জীয়াই থাকিব লাগিব, খিলঞ্জীয়াৰ মাটিও থাকিব লাগিব, তেওঁলোকৰ জীৱিকাৰ কথাও। গতিকে আমি কোনো ধৰণৰ ছেটেলমেণ্টত আহিব পৰা নাই, আৰু সেইটো কাৰণে কি হৈছে, আজি পাহাৰ জলাশয় বন বনাঞ্চল একো নাইকিয়া হৈ গৈছে, আৰু যোৱা 5টা বছৰত ইয়াৰ সংখ্যা আৰু বেছি বৃদ্ধি পোৱা আমি পৰিলক্ষিত হৈছে। আজি কালি যিটো বাজেট দাখিল হ'ল তাত আপুনি চাব দুটা এটা স্ববিৰোধী কথা হৈছে। নিশ্চয়, প্ৰথমতে দাখিল কৰিলে মাননীয় বিত্তমন্ত্ৰীগৰাকীয়ে বাজেটত তেওঁ ক'লে যে পাহাৰত আমি বেদখল মুক্ত কৰিম, প্ৰথম কথা সেইটো কৈছে কৈছে, আৰু বেদখল মুক্ত কৰিবৰ কাৰণে আমি তেওঁলোকক বেলেগকৈ সংস্থাপন দিম, এতিয়া এটা বেলেগকৈ সংস্থাপন দিম বুলি তেওঁ ক'লে যে, তেতিয়া মই ভাবিছিলোঁ যে এনেকুৱা হ'ব পাৰে নেকি, কাৰণ আজি 2 বছৰমানৰ আগতে মই ইউনাইটেড নেশ্যনছে নতুন দিল্লীত এখন কনফাৰেন্স কৰিছিল, তেওঁলোকে কৈছিল যে আমাৰ যিবিলাক ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ আছে তাৰ আণ্ডাৰত এফৰ্ডেবল হাউজিং ফৰ অল, আমাৰ অকল ভূমিহীনেই নহয়, আমাৰ গৃহহীন আৱাসহীন মানুহ কিমান আছে, লাখ লাখ মানুহ আছে, গতিকে সকলোৱে যাতে এটা কোঠালি পাই থাকিবলৈ এটা নিৰাপদ আশ্ৰয় পায়, তেওঁলোকৰ কাৰণে গোটেই বিশ্বতে ৰাষ্ট্ৰসংঘই এটা সকলো দেশকে নিৰ্দেশ দিছে যে এফৰ্ডেবল হাউজিঙৰ ক্ষেত্ৰত। আৰু ভাৰতবৰ্ষত মই নিজে লগ কৰিছিলোঁ হৰদীপ সিং পুৰী, তেখেত আমাৰ সেইটোৰ দায়িত্বত আছিল, আৰু তেখেতে কৈছে যে এইটো গোটেই আমি অসমত অসমকে ধৰি অসম গোটেই ভাৰতবৰ্ষৰ আটাইবোৰ ৰাজ্যত আমি হেৰি কৰিবলৈ গৈ আছোঁ। তেতিয়া যেতিয়া কালি এই কথাটো আহিছিল হঠাৎ ভাৱ হৈছিল যে আমাৰ তেনেকুৱা কিবা প্লেন লৈছে নেকি, যে ক'ৰবাত তেওঁলোকে তেনেকুৱা আমি যিবোৰ হাউজিঙৰ ঘৰ বনাওঁ তেনেকুৱা ধৰণৰ কমপ্লেক্স নিৰ্মাণ কৰি হয়তো তেনেকৈ 1,000, 2,000, 10,000, 20,000, 22,000 মানুহক হয়তো তেনেকৈ তাৰ পৰা আঁতৰাই নি পেলাই তেওঁলোকে সেই আৱাস যোজনাত অন্তৰ্ভুক্ত কৰিব নেকি। কিন্তু দেখিলোঁ তেওঁ কথাখিনি কৈ থকাৰ মাজত হঠাৎ মুখ্যমন্ত্ৰীগৰাকীয়ে উঠি পেলাই ক'লে যে নহয়, পাহাৰৰ মানুহক আমি পাহাৰতে ভূমিপত্তা দিয়াৰ ব্যৱস্থা কৰিছোঁ। এই কথাটোৱে আমাক এটা দুটা হেৰি কৰিলে, যে প্ৰথমতে ক'লে বেদখল মুক্ত কৰা আৰু দ্বিতীয় কথাটো এইটো কৰিলে। এতিয়া কথা তেওঁলোকে যিটো কৈ আছে যে আজি কিমান বছৰ বছৰ ধৰি তেওঁলোকে ফৰেষ্টৰ মাটি নহয়, আমাৰ অভিজিৎ ৰাভা ডাঙৰী আছে, তেখেতে ক্লিয়াৰ কৰি দিছে যে গুৱাহাটীত 18খন পাহাৰ আছে, তাৰ ভিতৰত 7খন ৰিজাৰ্ভ ফৰেষ্ট, বাকীখিনি নহয়, বাকীখিনি হয়তো দেৱোত্তৰৰ মাটি, কামাখ্যা। মই আপোনাক এটা কথা কওঁ, আপুনি ইয়াৰ মাজত আপোনাক মই মানে সোমাবলগীয়া হৈছে, মানে পাহাৰ মানে কিন্তু আমাৰ এটা মানে মনৰ মানুহৰ ধাৰণা আছে যে মানে পাহাৰ মানে ফৰেষ্ট, হয় নহয়, সেই কথাটোকে মই ক'ব গৈ আছোঁ। আমাৰ কিন্তু এটা ৰেভিনিউ ভিলেজ আমাৰ এবিলাক। এতিয়া কি হৈছে যে এই যিটো কথা ক'লে যে 18খন পাহাৰ আছে, কিন্তু তাৰ ভিতৰত আমাৰ মাত্ৰ 7খন ৰিজাৰ্ভ ফৰেষ্ট আছে। এই গুৱাহাটী চিৰিয়াখানাখন থকা হেঙেৰাবাৰী ৰিজাৰ্ভ ফৰেষ্ট, জালুকবাৰী ৰিজাৰ্ভ ফৰেষ্ট, চাউথ কালাপাহাৰ ৰিজাৰ্ভ ফৰেষ্ট, গোটানগৰ আছে, ঠিক তেনেকৈ। কিন্তু আজি আদিংগিৰি হওক বা নীলাচল হওক, এইবোৰ
ফরেস্টেড এরিয়া, ফরেস্ট আছে কিন্তু দে আর নট রিজার্ভ ফরেস্ট। কথাটো হল এইটো তাত মানুহ বসবাস কৰি আছে। এটা কথা হল যে আমি যেতিয়া পাহাড় সংরক্ষণের কথাটো কোঁ, আজি 2015 চনত চিড়িয়াখানাত এখন গভর্নমেন্টের ফলের পৰা এখন কনফারেন্স বুলি কম হৈছিল, তেতিয়া ডিসি আছিল কামরূপর আঙ্গামথু ডাঙরিয়া, আর তেখেতে কৈছিল গুৱাহাটী পাহাড়বিলাক সুরক্ষার কারণে আর যেটো আমার হিউম্যান এলিফেন্ট বা হিউম্যান অ্যানিমেল কনফ্লিক্ট হয় সেইবিলাক আমি আঁতৰাব কারণে আমি তাত একটা জৈব বৈচিত্র্য সংরক্ষণের একটা ডাঙর একটা প্ল্যান আছে সরকারের। কিন্তু আলটিমেটলি সদায় তেনেকুৱা ধরনের কথাবোৰ ঘোষণা করা হয়, একো নহলগৈ। এতিয়া কথাটো হল যে যদি পাহাড়ত মানে আমার পট্টা দিয়া হয়, ঠিক আছে, যিখিনি মানুহে আজি বছর বছর যুগ যুগ ধৰি বাস কৰি আছে তেওঁলোকে মাটিৰ পট্টা পাব লাগে, ইয়াত নাপালে আৰু ক'ত পাব, মই সেইটো কথা কৈছোঁ। কিন্তু কথাটো হল যে অকলতো এই বানে গৰাখহনীয়া খেদা মানুহখিনিয়েতো আহি পাহাৰ দখল কৰা নাই। আপুনি যদি যোৰাবাটৰ পৰা, আপুনি যদি খানাপাৰাৰ পৰা যোৰাবাটলৈ যায়, কিমানবোৰ স্কুলৰ দৰে ইনষ্টিটিউচন কলেজৰ পৰা আৰম্ভ কৰি কিমান ডাঙৰ ডাঙৰ প্ৰতিষ্ঠান তাত। মই এটা সৰু এক্সাম্পল দিওঁ, আজি কিছু বছৰ আগত আমচাঙৰ একদম ৰিমোট এটা দুৰ্গম অঞ্চল এটাত এজনী হাতী লাগি ধৰিছিল বোকাত, আৰু সেইখিনি সময়ত কোনো যাব পৰা নাছিল, কিবা ধৰণে মিডিয়াৰ কেমেৰা পাৰ্চন গৈ তাত পাইছিল। আৰু সেই সময়ত অসমৰ বনমন্ত্ৰী আছিল প্ৰমীলা ৰাণী ব্ৰহ্ম বাইদেউ ডাঙৰীয়ানী, তেখেতে সেই সময়ত কিন্তু একদম সকলো কাটি কৰি থৈ সেইখিনি পাইছিলগৈ, আমি সকলোৱে সাধুবাদ দিছিলোঁ। এতিয়া আজি এটা মাহৰ ভিতৰত মই দেখিছোঁ এটা টিভি চেনেলত তাত সেই অঞ্চলটো যিটো আমি দুর্গম বুলি কৈ আছিলোঁ তাত একদম ক্লিয়ার কৰি পেলোৱা হৈছে, তাত এটা প্ৰতিষ্ঠানে মানে তাত কিবা এটা প্ৰজেক্ট কৰিব গৈ আছে। এটা চৰকাৰে যিমান কৈ থাকক যে এইখিনি মানুহৰ কথা কৈ আছে, কিন্তু বেদখল কৰাৰ স্বার্থত সেই যে আমি এখন স্কুল দেখি যাওঁ খানাপাৰাৰ পৰা একদম ডাঙৰ বৃহৎ স্কুল এখন, সেইখনৰ একেবাৰে হোষ্টেল গৈ পেলাই এসময়ত চেগুন ৰুই থোৱা ফরেস্টেড এরিয়াত যে গোটেই ওপৰলৈকে পাই গ'ল, সেইবোৰ বেদখল মুক্ত করার কথা যেটা বাজেটত কৈছিল সেইবোৰ আমি কিমান দেখিবলৈ পাই। গতিকে সরকারের প্রয়াসত ডেফিনেটলি এটো এটা ভাল প্রয়াস বুলি কম, একে সময়তে তার ইমপ্লিমেন্টেশনের ক্ষেত্রে আমার বহুত কবলগিয়া আছে, কেবল ঘোষণাতে যাতে আবদ্ধ নহয়। আমার সহিতে যেহেতু বিজেপির মুখপাত্র সুরঞ্জন দত্ত ডাঙরিয়া আছে, আপনার স্বাগতম জানাইছো। আর যিখিনি ইতালেকে আলোচনা হল আপনি শুনা পাইছে, আর আসলে কালি বাজেটের পিছত যেটু কলে যে স্ববিরোধী কথাটো, সাধারণ লোকের মনত একটা কথা আছে যে বাজেটত কোয়া হয়েছিল যে গুয়াহাটি সেউজিয়াকরণের তিন বছরিয়া প্রকল্প আর লগতে ড্রোন অন্যান্য প্রযুক্তির নিরীক্ষণ করা হব যাতে বেদখল কোনো যাতে করব নয়, কিন্তু সমান্তরভাবে মানবীয়তার স্বার্থত পাহাড় বাসিন্দা পট্টা দিয়ার কথাটো কোৱা হৈছে। গতিকে এই দুইটা কথার মাজত সাধারণ লোকের অকল বুঝাত অসুবিধা হৈছে, আপুনি যদি অলপ স্পষ্ট করে দিয়ে। ধন্যবাদ। মই কেবাজনো আপনার তিনিজনের বক্তব্য শুনিল। সরকারের যে সদিচ্ছা এতিয়া আপনাদের দেখিছে যে মিডিয়া বা আজিকালিতো পোর্টেলের সীমা সংখ্যা নাই, সকলোতে তেওঁলোকৰ নিজৰ ইচ্ছামতে কৰিছে, কিন্তু সরকারের ভিতর যিখিনি বস্তু হৈছে ভবিষ্যৎ পরিকল্পনা করে সরকারখনে এই ব্যবস্থাটো, যে মাটিপট্টা দিয়া ব্যবস্থাটোর বাবে আগবাড়ি আহিছে, আর এই প্রতিশ্রুতি নহয়, এ আমার দায়বদ্ধতা সরকারখনের। আর সেইবাবে এবার যখন পূর্ণাঙ্গ বাজেট হয়েছে আমার তাতে এই বিষয়টি উল্লেখ করেছে। আর এই ধরনের প্রতিটি বিষয় যেহেতু আমি রাজনৈতিক দল বা সরকারখন গঠন করবর কারণে একো একোটা রাজনৈতিক দল লাগে, রাজনীতির মেরপেছত থকা কিছু বিষয় বিগত সময়সাত স্বাধীনোত্তর কালের পর চলি আহিছে, কিন্তু ভারতীয় জনতা পার্টির আমার যখন বিগত সময়সার সরকার সোণোৱাল ডাঙরিয়ার নেতৃত্বত পাঁচ বছরিয়া, আর বর্তমান এই দুমাহ হয়ে যাওয়া মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত যখন সরকার, এই সরকারখনে এই যে নেগেটিভ সেট করা যে প্রক্রিয়ার বিষয়বস্তুবিল উত্থাপন করব বিচার কিছু লোকে, সেই সকলের কথাত কই এইবার আপনাদের সাব যে কলিতা ডাঙরিয়ার নিচিনা একটা দশক, মেধি ডাঙরিয়াহাতর নিচিনা একটা দশক যখন লোকে এই সমূহ যখন লোকে পাহাড়ত বসবাস করে আছে দুটা দশক, তো এখেতলোকর মই আজি অন রেকর্ড কৈ গৈছোঁ, ইয়ার পাছ পরবর্তী সময় নেগেটিভ সেট করবর কারণে যখন রাজনীতির কথা কৈ থাকে, আমিও রাজনীতিত আছো, কিন্তু নেগেটিভ সেট করে পিনি রাজনীতি বিষয়বস্তু কারণে যেটা বিষয় এটা লৈ গুছি যায় এইটুক সমুলঞ্চে নাইকিয়া করে প্রকৃতার্থত যখন মানুষ ভুক্তভোগী যিকোনো বিষয়, এই মাটিপাট্টা বিষয় আহিলে বাকি অন্যান্য বেলেগ বিষয় যখন জড়িত হয়ে আছে, সরকারখনে যেহেতু সর্বসাধারণ নাগরিকে খুব আস্থা আর বিশ্বাসেরে এই সরকারখন গঠন করেছে, আর সেই আস্থা সন্মান জানাই সরকারখনে আহিবলগিয়া সময়খিনিত আপনাদের চাব যে ভবিষ্যৎ পরিকল্পনা করে প্রযুক্তিগতভাবে খুব প্রণালীবদ্ধভাবে এই কামখিনি হাতত লৈছে, আর যিখিনি আপনাদের কৈছে উচ্ছেদ আর সংস্থাপনের
কথাটো কনফ্লিক্ট হৈ আছে, ৰাইজে বুজি পোৱাত অসুবিধা হৈ আছে। এতিয়া পৰিৱেশবিদ বাইদেউ আছে, আপোনালোকে তেখেতলোকেও জানে কোনটো অঞ্চলত কেনেকুৱা হয়, আৰু আমাৰ বন বিষয়া ৰাভা ডাঙৰীয়াও আছে, তেখেতলোকে তেওঁ কৈ গ'ল কিমানখিনি আমাৰ ইয়াতে ফৰেষ্ট আছে। তো চৰকাৰে বিভাগীয় নীতি নিয়ম অনুসৰি খুব প্ৰণালীবদ্ধভাৱে যিখিনি মাটি এই যিসকল ভূমিহীন লোক বাস কৰি আছে, এইটো বেদখল বুলি কওক বা তেখেতলোক বসবাস কৰি আছে, সেইখিনি যিখিনি দিব পৰা অৱস্থাত আছে চৰকাৰী নিয়ম নীতিৰ মাজেৰে যিখিনি হ'ব সেইখিনি কৰিব। আৰু মই এইটো আপোনালোকক ইয়াতে কৈ থৈছোঁ, পাবৰ কাৰণে যিখিনি ইমান দিনে কষ্ট কৰি থকা মানুহখিনি, মই এইটো কথা কওঁ। এতিয়া চাব, আগতে কি হয়, কিছু ক্ষেত্ৰত ৰাজনীতি হ'লে বিষয়বস্তুবিলাক গুৰিত গৈ নাপায়গৈ। মই ইয়াতে নিশ্চিতভাৱে আপোনালোক ক'ব পাৰোঁ, চৰকাৰৰ যি সদিচ্ছা আৰু দলীয়ভাৱে আমাৰ, আমি এই যিহেতু আমি মুখপাত্ৰ হয় দলৰ, এজন কাৰ্যকৰ্তা হিচাপে চৰকাৰখনে কৰি থকা বিষয়বস্তুবিলাক আমি এইধৰণে প্ৰচাৰ মাধ্যমৰ জৰিয়তে ৰাইজক অৱগত কৰিবৰ কাৰণে সুবিধা পাওঁ। মই ইয়াৰ পৰাই কৈ গৈছোঁ, চৰকাৰৰ এটাই নীতি, যি যি বিষয়বস্তুৰ লগত জড়িত হৈ আছে তেখেতলোকৰ লগত প্ৰত্যক্ষভাৱে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, চৰকাৰৰ যি যিকোনো বিভাগ আৰু বিশেষকৈ এতিয়া ৰেভিনিউ ডিপাৰ্টমেণ্টত পৰিব এই বিষয়টো, তাৰ লগে লগে সমান্তৰালভাৱে বন বিভাগ থাকিব, বাকী আপোনাৰ ছইল কনজাৰ্ভেশ্যনৰ কেইবাটাও বিভাগ ইয়াতে জড়িত হৈ থাকিব। এই গোটেই বিষয়বস্তুবিলাক খুব প্ৰণালীবদ্ধভাৱে মই ইয়াতে আজি কৈ দিব পাৰোঁ যে এই দুটা দশক ধৰি যিসকলে এই সংগ্ৰাম চলাই আহিছে, মাননীয় কলিতা ডাঙৰীয়া, মেধি ডাঙৰীয়াৰ লগত প্ৰত্যক্ষভাৱে হ'ব, যিহেতু এনেকুৱা বিষয়বিলাক ৰাজনীতিৰ বা দল সংগঠনক মাতি চৰকাৰখনে সদিচ্ছা, তেওঁলোকৰ যি ছাজেশ্যন থাকে চৰকাৰখনে ল'বলৈ বিচাৰে, কিন্তু এইভাৱে এইবাৰ চৰকাৰে প্ৰতিটো বিষয়ৰ লগত জড়িত ব্যক্তিৰ লগত প্ৰত্যক্ষভাৱে কথা পাতিব, আৰু এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহ। সেইকাৰণে মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানে যিখিনি কথা কৈছিল তাৰ মাজতে উল্লেখ কৰি দিছে ৰাইজে, যাতে এইটোত কনফিউজন হৈ নাথাকে, যিখিনি মাটি দিব পৰা অৱস্থাত আছে চৰকাৰৰ নীতি নিয়মৰ ভিতৰত থাকি যিখিনিক দিব পৰা আছে সেইখিনি মাটি সেই অঞ্চলতে বসবাস কৰি থকা ৰাইজে পাব, আৰু সেইটো প্ৰতিশ্ৰুতি নহয়। আপোনালোকে এই দুটা মাহত চৰকাৰখনৰ যি গতিবিধি আৰু তেওঁলোকৰ এই আমাৰ মিত্ৰজোঁটৰ চৰকাৰখনে কৰি অহা যি কাৰ্যপ্ৰণালী, এই সকলোসমূহ ৰাইজে দেখিছে, আৰু মই ভাবোঁ আপোনালোক প্ৰত্যেকৰে সহযোগিতা ইয়াত ৰাজনীতিৰ নামত, ইছ্যু ডাইভাৰ্ট কৰাৰ নামত, নেৰেটিভ ছেট কৰাতকৈ অসমীয়া যিসকল লোক, যি কৈ গৈছে ইয়াতে খিলঞ্জীয়া অসমীয়া বুলি কৈছে, মই খিলঞ্জীয়া বা অখিলঞ্জীয়া বুলি ক'বলৈ যোৱা নাই, কিন্তু ভোটাধিকাৰ সাব্যস্ত কৰা প্ৰতিজন অসমৰ নাগৰিকে এই চৰকাৰখনৰ পৰা যি আস্থা আৰু আশীৰ্বাদেৰে আমাক প্ৰতিষ্ঠা কৰিছে, তাৰ যি আমি আমাৰ যি দায়বদ্ধতা, এই দায়বদ্ধতা চৰকাৰৰ প্ৰতিজন মন্ত্ৰী, বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু দলৰ যিসকল আমি কাৰ্যকৰ্তা আছোঁ, তাক শুদ্ধভাৱে আৰু সফলভাৱে যাতে ৰূপায়ণ কৰিবৰ বাবে খুব সন্ত্ৰপৰণে এই কামবিলাক হ'ব ৰাইজে এটা সময়ত দেখিব। আৰু মই ন দি ক'ব পাৰোঁ, ইয়াত খুব তথ্য সমৃদ্ধ হ'ব আৰু প্ৰযুক্তিগতভাৱে গোটেই প্ৰক্ৰিয়াটো কৰিব, ইয়াৰ কাৰোবাৰ মুখত মই 20 বছৰৰ পৰা আছোঁ বুলি ক'লে নহ'ব, ইয়াত খুব প্ৰযুক্তিগতভাৱে এই গোটেই কামখিনি কৰিব, আৰু সেইটো আপোনালোকে কম দিনৰ ভিতৰত পাব। মই ইয়াতে কৈ যাব পাৰোঁ, কলিতা ডাঙৰীয়া আৰু মেধি ডাঙৰীয়াই এই যেতিয়া প্ৰক্ৰিয়া আৰম্ভ হ'ব, বাকী ৰাজনৈতিক দলসকলে যিসকলে যেনেকৈ ধৰণে কৰিব বা দল সংগঠনে কৰিব কৰিব, কিন্তু দুটা দশক ধৰি এই বিষয়টোৰ লগত জড়িত যিসকল ব্যক্তি, মই আজি ইয়াতে উপস্থিত থকা তেওঁলোকৰ যথেষ্ট দায়িত্ব আছে, কাৰণ সৰ্বসাধাৰণ বহু লোকে কবুলা হওক বা আবেদন হওক আইন সন্দৰ্ভত সম্পূৰ্ণৰূপে জ্ঞাত নহয়, গতিকে তেওঁলোক থাকিলেও তেওঁলোকৰ ওচৰত হয়তো প্ৰমাণ পত্ৰ নাথাকিবও পাৰে বা কি ধৰণে আবেদন কৰিব লাগে, মই কৈছোঁ যে খুব প্ৰযুক্তিগত হ'ব আৰু প্ৰণালীবদ্ধভাৱে, পদ্ধতিগত প্ৰণালীবদ্ধভাৱে চৰকাৰে কাম কৰিব আৰু সেইটো খুব কম সময়ৰ ভিতৰতে আপোনালোকে। আচ্ছা, মই এটা সংযোজন কৰিব, এক মিনিট, তাৰমানে এই পাহাৰ সংক্ৰান্তত মানুহবিলাকৰ এটা ভ্ৰান্ত ধাৰণা আছে, নাজানে মানে, ক্লিয়াৰেশ্যন নাজানে, আমি যিহেতু লাগি আছোঁ, এটা মই গুৱাহাটীত 18খন পাহাৰ আছে, 18খন পাহাৰে ফৰেষ্ট নহয়, ইয়াত 9খন হৈছে ৰেভিনিউ পাহাৰ, ৰেভিনিউ 24খনত মাটি পট্টা দিব পাৰে, আৰু যি ফৰেষ্ট যিখিনি এৰিয়া আছে, ফৰেষ্ট আছে গোটানগৰ ৰিজাৰ্ভ ফৰেষ্ট বুলি কয়, হৰণীয়া হিল ৰিজাৰ্ভ ফৰেষ্ট বুলি কয়, উত্তৰ কালা পাহাৰ ৰিজাৰ্ভ ফৰেষ্ট বুলি কয়, ফতাইল ৰিজাৰ্ভ ফৰেষ্ট, জালুকবাৰী ৰিজাৰ্ভ ফৰেষ্ট, হেঙৰাবাৰী ৰিজাৰ্ভ ফৰেষ্ট, গড়ভাঙা ৰিজাৰ্ভ ফৰেষ্ট, আমচাং সংৰক্ষিত বনাঞ্চল আৰু সোণাইগুলীয়া টাংঘ, এইখিনি ফৰেষ্টত, এইখিনি ফৰেষ্ট এৰিয়া, আৰু ৰেভিনিউৰ আণ্ডাৰৰ পাহাৰখিনি হ'ল দক্ষিণ কালা পাহাৰ, মদগৰীয়া পাহাৰ, খাৰগুলি পাহাৰ, চুনচালি পাহাৰ, দক্ষিণগাঁও পাহাৰ, কামাখ্যা পাহাৰ, শান্তিপুৰ পাহাৰ, নৰাগাঁওৰ পাহাৰ আৰু কুণ্ডাধৰা পাহাৰ,
এই যে নখান যেটো রেভিনিউ কলটা ডাঙৰৰ লগত এটা মই সংযোগ কৰি দিব বিচাৰিছো মালিগাঁও ননকে আৰু দুৰ্গাহৰবৰ ননকে এই দুখন রেভিনিউ ভিলেজ এইটো দেৱত্বৰ রেভিনিউ ভিলেজ এটা ফটাহিল রিজার্ভ ফরেষ্ট বুলি ফটাহিল রিজার্ভ ফরেষ্ট কত দিলি পৰে হিমাতো পৰে এই গৰচুকৰ পৰা গৰচুক যেটো গৰচুকৰ পৰা আপটো হান্দিপুৰ আম্বাৰি লৈ ইয়াৰ মাজত বাৰখন গাঁও আছে এই গাঁওখন রিজার্ভ ফরেষ্টত পড়ে এইটো মেপত আছে কিন্তু অভয়ারণ্য মানুহ তাত একদম শপিং মল হয়েছে রাস্তা ঘাট হয়েছে পানি হয়েছে মানুহ 35,000 তাতে বাসিন্দা আছে সেইটো 7 নম্বর ওয়ার্ড পড়ে এতিয়া 7 নম্বর ওয়ার্ডটো গোটেই রিজার্ভ ফরেষ্ট আপোনালোকে জানি ভাল পাব মই কলতা ডাঙৰৰ লগত একেলগে এটা কথা সংযোগ কৰিছো এই ৰিজাৰ্ভ ফৰেষ্ট বুলি কোৱা যিবিলাক 7 নম্বৰ ৱাৰ্ডৰ ভিতৰত তাত এনেকুৱা কিছুমান আমাৰ নেপালী ভাইয়ে বাস কৰে 1968ৰ পৰা তেওঁলোকে টৌজি খাজানা দিয়া ইয়াত ৰেকৰ্ড আছে চৰকাৰে যদি ইচ্ছা কৰে এইবাৰ হয়তো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কথাৰ এটা ৱেট এটা আছে আমি আজি ঘোষণা কৰিছে মানুহবিলাক উৎসাহিত হৈছে গুৱাহাটীৰ মানুহবিলাক যে এইবাৰ কিবা এটা হ'ব কাৰণ আমাক তৰুণ গগৈ আলোচনা কৰিছিল আপোনালোকক এনেইতো পামেই তথাপিও আজি প্ৰত্যক্ষভাৱে সন্মুখত পাইছোঁ কাৰণে কওঁ আপোনালোকে যেতিয়া এই বিষয়টো আলোচনা চৰ্চা কৰিব কিন্তু এটা বস্তু খুব সন্ত্ৰপৰণে চাব যদিও প্ৰযুক্তিগতভাৱে চৰকাৰী বিভাগে গোটেই কামখিনি কৰিব কিন্তু নাগৰিক হিচাপে আমাৰ দায়িত্ব যে চাব যে ড্ৰেইনেজ ছিষ্টেমটোৰ কাৰণে বা ৱেটলেণ্ডবিলাক যাতে আমি কি ধৰণে মেকানাইজ কৰিব পাৰোঁ কেলে যি অঞ্চলত যিসকল লোক বাস কৰি আছে তেওঁলোকে জানে বৰষুণ দিলে পাহাৰৰ পানী কোনটো দিশত যায় সেই কথাখিনি আমি প্ৰতিজন নাগৰিকে কোনোবাই মাটি বেদখল কৰি আছে বা তাত থিতাপি লৈছে বা যিসকল পট্টাদাৰ আছে এই গোটেই মানুহখিনিৰ লগত যিটো মেকানিজিম খুব সুন্দৰকৈ কৰিব মাটি পোৱাৰ স্বাৰ্থত যাতে এই যিটো মানে পাছলৈ ভূমিস্খলন হোৱা বা পানীৰ ড্ৰেইনেজ ছিষ্টেমটো বেয়া হোৱা এই বিষয়টো শুনি লওক এই বিষয়টো মই এইকাৰণেই কৰিছোঁ যে ইয়াত যেতিয়াই আমাৰ শ্বিলঙৰ পৰা ৰাজধানী গুৱাহাটীলৈ আহিলে গুৱাহাটীত এতিয়া পানীৰ যিটো মানে অসুবিধা বা ড্ৰেইনেজ ছিষ্টেম এতিয়া লাচিত নগৰ নবীন নগৰ এইবোৰ চিনটেক্স হৈ গৈছে ডাউন হৈ গৈছে তো এইটো কাৰণে এতিয়া আহিবলগীয়া সময়খিনিত অকল মই এই পাহাৰৰ মাটিপট্টা বা কিবা বুলি কোৱা নাই এই গুৱাহাটীৰ আশে পাশে থকা অঞ্চলত আমি এই ধৰণৰ অনুষ্ঠানৰ পৰা প্ৰতিজন ব্যক্তিয়ে চিন্তা কৰিব লাগে যে ভৱিষ্যত পৰিকল্পনাৰ কাৰণে ড্ৰেইনেজ ছিষ্টেমটো আৰু তাৰ যিটো হয় হয় সেইখিনি খালী আমি সজাগতা হিচাপে যেতিয়াই কথাবিলাক পাতোঁ সেই কথাখিনি কিন্তু এতিয়া আপুনি চাব আজিৰ পৰা 2 মাহমানৰ আগত খানাপাৰাত যদি আপুনি যায় লেফ্ট চাইডত জাষ্ট ভেটেনেৰী কেম্পাছটো পাৰ হোৱাৰ পাছত আপুনি দেখিব সেইডোখৰত 10 ঘৰমান ঘৰ এতিয়া ৰঙামাটি ওলাই আছে আজি 2 মাহৰ আগলৈকে একো নাছিলে কাটি লৈ পিনি এতিয়া তাতে ঘৰ বনাইছে কাইলৈ যদি তেওঁলোকে পট্টা বিচাৰি পিনি চিঞৰ বাখৰ লগায় সেইটোতো এটা অসুবিধা আছে গুৱাহাটীৰ 8টা বিটু বিচাৰ আছে 8টা ফৰেষ্টাৰ আছে 8টা ৰেঞ্জাৰ আছে তেওঁলোকে ৰাস্তাৰ কাষত এটা কেম্প বনাই পইচা তোলা কাৰণে বন্ধ কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে মই ক'লো যে এটা ছিষ্টেমত চলি আহিছিলে এইটো মই নকওঁ যে ৰাজনৈতিকভাৱে প্ৰত্যেকটো দলে আমিও যোৱা 5 বছৰ আমি সম্পূৰ্ণ কাম কৰিব পাৰিছোঁ বুলি নকওঁ কিন্তু সদিচ্ছাৰে আপোনালোকে দেখিছে প্ৰায় 3 লাখ মানুহক মাটিৰ যি আগৰ অসুবিধা আছিলে 3 লাখ মানুহক পট্টা দিবলৈ সক্ষম হৈছে সমগ্ৰ অসমত অসম জুৰি তো এই ধৰণে প্ৰক্ৰিয়াবিলাক সদিচ্ছাবিলাক আৰু মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিষয়ে সকলোৱে জানে তেওঁৰ কোৱাৰ কথা আৰু কামৰ মাজত ডাঙৰীয়া আপোনাক মাজত ৰখাব লাগিব যিহেতু আৰু দুগৰাকী অতিথিৰ কাষলৈ মই যাব পৰা নাই আৰু ৰঞ্জন কুমাৰ মেধি ডাঙৰীয়া তেওঁ যিহেতু আমাৰ সৈতে আছে বিশিষ্ট পৰিৱেশ কৰ্মী মই এবাৰ তেখেতৰ কাষলৈ যাব বিচাৰিছোঁ ৰঞ্জন কুমাৰ মেধি আপোনাক স্বাগতম জনাইছোঁ সমগ্ৰ বিষয়টোত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব কি ক'ব বিচাৰিব ৰঞ্জন কুমাৰ মেধি প্ৰথমতে মই বৰ্তমানৰ চৰকাৰখনে যিটো পদক্ষেপ লৈছে
जिस पहाड़ बसबाद कर लोक आज भूमिपट्टा दियार क्षेत्र मैं आदरणी जाना तारे मजे एट कथा कौ एज बक्त एकम्र कले आम गुवाहाटर खानापार ओरे पाजरे जीखिन माटि दखल फरेस्टर विषय कि तार उत्तर तो निदिले मैं मन शांति नपाम कारण आम जीव बनांचल आज आटको डांगर समस्या बनांचल सीमा निर्धारण फरेस्टर विषय बहुते नजाने जोखंड बनांचल सीमा कलैक आस गति क्षेत्र आम डायरेक्टलि फरेस्टर विषय कह दूसरेक गुरुत दिया ना ये कथा आसलते शुद्ध कथ नति के बनांचल चारिमाबी निर्धारण नक आम कथा कब नो बार जी नौ आम सरकार जी व्यवस्था लैसे जिस मानु पहाड़ बस कर मानुखिर क्षेत्र भूमिपट्टा दियार जी व्यवस्था सीट आदरणीय व्यवस्था गुवाहाटी शहर कथा जो चाय गुवाहाटी अठर पहाड़ आए प्राय सतन जलाशय आए का बी गई से ब्रह्मपुत्र नदी गति सुंदर प्राकृतिक परेशन एन चहर आम पाई गुवाहाटी महानगर कि गुवाहाटी महानगर जो आम राजधानी शहर गुवाहाटी अहार लक्ष्य करूँ तेन देखीम जो ऊनश एस सनपर विभिन्न ठाईर मानु आई शहर बसबाद करकार असुविधार कारण ऊर पहाड़ गई बसबाद व्यवस्था कर लैसे ये समस्या तो बाढ़ गई आज आपन देखिए ऊनश एस दुई हजार एक जाए तेन पहाड़ बसबाद कर लोकर संख्या क्रमगत भावे बृद्धि ये समस्या जो आजीते समाधान नको तेन प्रकृति और मानुर जी परस्पर सम्बन्ध ये सम्बन्ध तो विकृत हम लगे गई आज बनांचल ध्वस से पहाड़ टकला हम धरी से गस गसनी नोहा हम धरी से बन्य जीव जंतु थकबे घर नोहा गति के बर्तमान सरकार सुंदर व्यवस्था कर नियम भर थी पहाड़ बसबाद करते पट्टा दी और तार पिछर पर्यात कि नतुनको क्यक्ति पहाड़ दखल सूधा निदे गति के प्रक्रिया किस समय लगे कारण यू सहज कथा नए गुवाहाटर आशे पाशे थका अठर पहाड़ जथेष संख्यक हजार हजार मानु बसबाद करो पंचाश सन आज क्या पाँच बस छः बस आगरपर आज गति के गोटे प्रक्रिया स्टेप बै स्टेप सफल सरकार समय लगे गति के प्रत्येक क्षेत्र सरकारक विरोधाचरण करूँ उचित कथा नखेक स्टेप आगे आम अकयोगा और तार पास जी मैं पहाड़ बसबाद कर लोकर जी समस्या समस्या तो सम्पूर्ण भावे समाधान हम और मानु और प्रकृतर मजद जी परस्परे परस्पर थकार जी प्रवणता सीट बृद्धि पाँच बनांचल रक्षा पारिम गुवाहाटी चिरसेज चिर सुंदर कर रख और बानपानी जतियों जब प्राकृतिक दुर्योग आई दुर्योगबा आम निश्चय अवकाश पा হয় রঞ্জন কুমার মেধি আপনার আপনার কাছে আহিম আনগৰাকী অতিথি কাছে মই যাব বিচাৰিছো ছাত্র মুক্তি সংগ্রাম সমিতির সাধারণ সম্পাদক দেববর শইকীয়া আপনাদের আজি সংবাদমেল যোগে এটা কথা কৈছিল যে যেটো আমি কৈ আছো যে কিদৰে আসলে ভূমির পত্তা দিয়া হব কিদৰে নির্বাচন করা হব দুহাজার এগারো সনের আগর লোকসকলের কথা কৈছে দুহাজার এগারো সনের পিছত হয় যেসকল কথা কোয়া হয়েছে মই জানিব বিচাৰিছো হয় আসলে আমি প্রথমতে এটা কথা কব বিচাৰিম যে কালি আমার বিত্তমন্ত্রী ডাঙরিয়ে যে কথা বাজেটের উল্লেখ করলে যে বেদখলীকৃত পাহাড়ের মানুষখিনিক স্থানান্তর করা হব এটা কথা এটা যে বেদখলীকৃত নহয় কিন্তু এই ভূমিহীনে আমার বিজেপির সম্মানীয় মুখপাত্রগুলো বেদখলকারী শব্দটি ব্যবহার করেছে এই বেদখলকারী হিসাবে অপমান করা হবো ভূমিপুত্র সকল খিলঞ্জিয়া লোকসকল এই বেদখলকারী নয় মানে স্পষ্ট করে দিব বিচার ভূমিহীন লোক ভূমিহীন কারণে নেগেটিভ কথা আহি আছে দ্বিতীয় কথাটো তেখেতো মুখ্যমন্ত্রীগুলো তারপর কলে যে যোন জায়গাত আছে যে ঠাইত আছে সেই ঠাইতে সংস্থাপন করা হব পত্তা দিয়া হব এতিয়া দুটা ডিফারেন্ট কথা হল দুগৰাকী দুজন মুরব্বীর সরকার এটা এই আনুষ্ঠানিকভাবে বিত্তমন্ত্রী বা মুখ্যমন্ত্রী ডাঙরিয়া এই ঘোষণা করব লাগে যে আসলে কোনটো করব লিপিবদ্ধ হয়ে আছে গতি স্টেটমেন্ট রাজহুয়া করব লাগে বুঝি পাইছো এনেকুৱা মুখ্যমন্ত্রী বহুত ক্লিয়ারেন্স দি আছে কথা কিন্তু আমার অসন্তুষ্টি আছিল কিন্তু আমার
গতিকে এটো স্পষ্ট কৰিব লাগে মুখ্যমন্ত্রী ডাঙৰিয়া এটো স্পষ্ট কৰিব লাগে যে তেওঁলোকক ভূমিপত্তা নিজৰ ঠাইত দিবনে নিদিয়ে এটা কথা কাৰণ 85,000 পৰিয়াল এই ক্ষেত্ৰত ভুক্তভোগী হৈ আছে 2011 চনৰ 22 তাৰিখে গুৱাহাটীবাসী পাহাৰ জলাশয়ৰ মানুহে নিজৰ ভূমিৰ অধিকাৰ বিচাৰি ডিছপুৰত যেতিয়া এটা স্মাৰক পত্ৰ দিবলৈ আহোঁতে সেই সময়ত কেনেকুৱা ধৰণৰ পৰিস্থিতি হৈছিল সেয়া সকলোৱে জ্ঞাত যেনেধৰণে আপোনাৰ 3 জনকৈ মানুহ গুলিবিদ্ধ কৰি মৰা হৈছিলে শিৱকুমাৰ চৌহান ৰুহুল আৰি আৰু বীৰেণ কলিতা তাৰ পৰৱৰ্তী কালত জেৰিনা বেগমৰ আন্দোলনত আপুনি এনেকে বেবেৰ ইমান কথা কৈ থাকিলে নহব নহয় মই স্পষ্ট কথা কৈছো এটো আন্দোলন ফল এটো অধিকাৰ দুখীন আৰু জলাশয় এটো আপোনাৰ ভূমিহীন মানুহৰ এটো অধিকাৰ বেদখলকাৰী অধ্যয়ন কৰি আহিছো বেদখলকাৰী ইয়াতে সজাবলৈ আহিলে নহব সেই কথা মানি লোৱা নহব আমি আদৰি আমি এই ক্ষেত্ৰত সম্পূৰ্ণ আমি আদৰণি জনাইছে আদৰণি জনাইছো আমি সম্পূৰ্ণ সজাগ অসমত এখন প্ৰগতিশীল ভূমি নীতি আইন অসমৰ ভূমি আজিৰ পৰা 135 বছৰ আগৰ ঔপনিৱেশিক চৰকাৰে ঘোষণা কৰি যোৱা 1886ৰ আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন মতে চলি আছে অসম ভূমি আৰু ৰাজহ অধিনিয়ম মতে আজি অসমত আজিও ভূমিৰ যিবিলাক আইন কানুন এইবিলাক চলি আছে আজিলৈকে কোনো এখন চৰকাৰে আজি এই বিজেপি চৰকাৰে বৰ বৰ কথা কৈ থকা বিজেপি চৰকাৰেও ভূমি নীতি আজিলৈকে প্ৰণয়ন কৰিবলৈ সক্ষম নহ'ল এইখন অসমত আপোনালোক সকলোৱে জানে 17 চনৰ আমচাঙত আমাৰ মানুহসকলৰ ওপৰত কেনেকে হাতী লগাই বুলডজাৰ লগাই মানুহবিলাকৰ ঘৰ কেনেকে ভাঙি পেলোৱা হৈছিলে তাৰ আগত 2002 চনত কৈছিলে 5 চনত কৈছে বাৰে প্ৰতি গুৱাহাটীৰ ঢুকীয়া মানুহখিনি যে আমাৰ ভূমিপুত্ৰ মিচিং বড়ো কাৰ্বি জনগোষ্ঠীৰ মানুহখিনিয়ে আমাৰ কোচ কলিতা মানুহখিনিৰ ওপৰত কেনেকৈ অত্যাচাৰ চলি আছে আমি সকলোৱে জানে সেইখিনি অসমৰ ভূমিপুত্ৰ বানপানী গৰাখহনীয়াত সৰ্বশান্ত হৈ আপোনাৰ বিভিন্ন ধৰণৰ ঠাইৰ পৰা আহি তেওঁলোকে কৈছে মই যেনেকে কওঁ এইটো মোৰ কথা আপুনি তাত হস্তক্ষেপ কৰা আপোনাৰ নাই নহয় এইখন আমাৰ নিজৰ তেজৰ লগত সংপৃক্ত হৈ থকা কথা কোনো এচি ৰুমত বহি থকা মানুহে এই কথা বুজি নাপায় দাদাহঁতে বুজি পাব কেনেকুৱা ধৰণে ঘাম তেজ পুলি লাঠি গুৰ খাই যে আমি এই পৰ্যায় পাইছো আমি সহজতে এৰি দিয়া বিষয় নহয় আমাক ভূমিপত্তা লাগিব এয়া কোনোবাই দয়া কৰি উপহাৰ হিচাপে দিয়া বস্তু নহয় এয়া আমাৰ অধিকাৰ আৰু এই কথা আমাক লাগিব বুলি কৈছে হোটেল যে হোটেল বনাইছে 16 মহৰীয়া সেয়া কোনে সংকুচিত কৰি আনিলে কোনবিলাক বিল্ডাৰ আৰু ইয়াতে ৰাজনৈতিক নেতা ইয়াৰ ওপৰত ঘৰ বনালে হয় দেৱগত শইকীয়া মই ৰখাব লাগিব আপোনাৰ প্ৰসংগ আহি মই ৰখাব লাগিব ক্ষমা কৰিব এটা বিৰতি সময় হৈছে মই আহি আছো সেউজীয়া পাহাৰবোৰ টকলা কৰি আনিছে হয় আৰু আমি আলোচনা অব্যাহত থাকিব যিহেতু এটা বিৰতি সময় হৈছে এটা বিৰতি লওঁ তাৰপিছত পুনৰ আমাৰ অনুষ্ঠানৰ মাজলৈ উভতি আহিম ওডিএছি বিৰতিৰ পাছত আপুনি চাই আছে কভাৰ ষ্টৰি কথা আমি পাতি আছো সকলোলৈ আশাৰ বাৰ্তা কঢ়িয়াই অনা বাজেটৰ এটা গুৰুত্বপূৰ্ণ দিশ আৰু সেয়া হৈছে গুৱাহাটীৰ পাহাৰৰ বাসিন্দালৈ আশাৰ বাৰ্তা কঢ়িয়াই আনিছে এইখন বাজেটে যে পাহাৰ যিসকল লোক তেওঁলোকক ভূমিৰ পত্তা প্ৰদান কৰা হ'ব এতিয়া কথাটো হৈছে যে এই সমগ্ৰ বিষয়টো কিদৰে আচলতে বাস্তৱায়িত কৰিব পৰা যাব কাৰণ যিসকল বিশেষ লোক এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে বছৰ বছৰ ধৰি তেওঁলোকে কাম কৰি আছে আজি তেওঁলোক আমাৰ সৈতে যিহেতু ষ্টুডিঅ'ত আছে গতিকে কিদৰে ভূমিৰ পত্তা দিব পৰা যাব কোন কোন লোকক দিব পৰা যাব কি দিশ যিহেতু চোৱা হ'ব গতিকে কিছু সকলোৰে মনত যিহেতু কিছু বেমেজালি আছে আচলতে কিদৰে বাস্তৱায়িত কৰা হ'ব গতিকে আমি কি ধৰণৰ সমাধান সূত্ৰে আচলতে বাস্তৱিকতে হোৱা কেনেধৰণৰ দিশে আচলতে সমাধান কৰিব পৰা যাব সেই সন্দৰ্ভত আলোচনা যিহেতু কৰি আছোঁ মই বিৰতিৰ পিছতে প্ৰথমে যাব বিচাৰিছোঁ যিহেতু আমাৰ সৈতে উপস্থিত আছে প্ৰাক্তন প্ৰধান বিশেষ মুখ্য বন সংৰক্ষক ডক্টৰ অভিজিৎ ৰাভা আৰম্ভণিতে মই আপোনাৰ সৈতে কথা পাতিছিলোঁ ডক্টৰ অভিজিৎ ৰাভাদেৱ মই পুনৰ বিৰতিৰ পিছত আপোনাৰ কাষলৈ আহিছোঁ আপুনি আলোচনা শুনি আছে যিসমূহ কথা আমি পাতি আছোঁ এই মুহূৰ্তত কি ক'ব বিচাৰিব আৰু কি নতুন দিশ কিদৰে আচলতে এই যি ঘোষণা কৰা হৈছে সেয়া বাস্তৱত ৰূপায়ণ কৰিব পৰা যাব
মই প্ৰথমতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিম আমাৰ ৰঞ্জন মেধি ডাঙৰীয়াৰ পৰা। তেখেত এজন বিশিষ্ট পৰিৱেশবিদ আৰু জনাইছে আপোনালোকক যে আমাৰ সীমা নিৰ্ধাৰণ ডাঙৰ কাম হ'ব। আমি আপোনাক উভতাই লৈ যাওঁ আহক সেই 1951 চনলৈ, যেতিয়া আমাৰ যিখন আপুনি অঞ্চলৰ কথা কোৱা হৈছে খানাপাৰা, তাতে 1950ৰ দশকত ডিষ্ট্ৰিক্ট ছেটলমেণ্ট ফৰেষ্ট ছেটলমেণ্ট অফিচাৰ আছিলে আমাৰ গুৱাহাটীৰ কামৰূপৰ তেতিয়া উপায়ুক্ত মহোদয়। সেইটো সময়ত তেতিয়া খানাপাৰা ৰিজাৰ্ভ ফৰেষ্ট আমাৰ ঘোষিত হয়, ৰাজপত্ৰত প্ৰকাশিত হয়, আৰু ই কিছুদূৰ মেঘালয়ৰ ভিতৰতো সীমা মিলিয়াৰ মাজত সামৰি লৈছিলে। কিন্তু ইয়াক যেতিয়া ৰিচাৰ্ভে কৰিবলগীয়া হ'ল আমচাং ৰিজাৰ্ভ আমচাঙৰ ক্ষেত্ৰত, তেতিয়া দেখা গ'ল যে তাহানিতে কিছুমান প্ৰেক্টিকেল প্ৰব্লেম এৰি থৈ যোৱা হৈছিলে। যেনে সেইটো সময়ত ছাৰ্ভে হৈছিলে য়াৰ্ড ফিট, তাৰপিছত ধৰি লওক ফাৰলং আৰু মাইল হিচাপত, আৰু কম্পাছেৰে ছাৰ্ভে হৈছিলে এই 1951 চন আৰু 2000 সেই 2-3 চনৰ ভিতৰত। মেগনেটিক ভেৰিয়েশ্যন যিটো আছে কম্পাছৰ প্ৰায় পশ্চিমমুৱা হৈ গ'ল প্ৰায় 15 ডিগ্ৰীমান। গতিকে কি হ'ল, নতুনকৈ ছাৰ্ভে কৰিব যাওঁতে ভালেখিনি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ল, কাৰণ এতিয়া ছাৰ্ভ 4 লেনো হৈ গ'ল আৰু তেনেকৈ ডিগ্ৰীখিনিও শুধৰাব পৰা নগ'ল। গতিকে এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰৰ পৰা হাত সাৰিবৰ কাৰণে আমি কিছু পুৰণি আৰু অত্যাধুনিক ব্যৱস্থা সংলগ্ন কৰি তাৰ মাজত এটা সমন্বয় ঘটাই প্ৰথমতে আমি নিজৰ এৰিয়াটো চাব লাগিব। আৰু এই খানাপাৰা বনাঞ্চলখন দিগদাৰ কৰোঁতে ৰেভিনিউৰ লগতে কিছু এটা উখনাখনি হৈছিলে। মাননীয় আৰু গুৱাহাটী হাইকৰ্টে এখন এই আদেশ জাৰি কৰিছিলে যে যেতিয়াই কিবা এটা এনেকুৱা ধৰণৰ হ'বলৈ হয় তেতিয়া ৰেভিনিউ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট দুয়ো ভালদৰে বহি আলোচনা কৰিব আৰু তাৰপিছতে আগবাঢ়িব। ই আমাক কনফ্লিক্টৰ পৰা ভালেখিনি আঁতৰত ৰাখিব আৰু এনেদৰে আমি গোটেই অসমতে আগবাঢ়িব পাৰিম চাগে। এয়া মোৰ সদ্ভাৱনা আৰু সদিচ্ছা নিজৰ ফালৰ পৰাই ক'লোঁ। নিশ্চয় আমাৰ সকলোৱে সদ্ভাৱনা সদিচ্ছা আছে, আমি সেই কথা বাৰে বাৰে উল্লেখ কৰিছোঁ। কিন্তু যিহেতু উচ্ছেদ নে সংস্থাপন লগতে ৰাজনীতিক শব্দটো এইটো কাৰণে লগাবলগীয়া হৈছিলে, কাৰণ কালি বাজেট উত্থাপনৰ পিছত সাধাৰণ লোকৰ মনত এনে কিছু প্ৰশ্ন, যিটো স্ববিৰোধী কথা কালি দেখা পোৱা গৈছিলে সদনত, তাৰপিছতে আজি যিটো আপুনি ইতিমধ্যে স্পষ্ট কৰিছে সেই কথাটো সংযুক্ত হয়, এইটো স্ববিৰোধী স্ববিৰোধী বুলি আমি নোকোৱাকৈ আমি আপুনিও ধৰি লওক যিখিনি দেখিছে কৈছে, মই যিখিনিলৈকে গম পালোঁ বা আমাৰ চৰকাৰে আমি যিসকল মুখপাত্ৰ আমাক যিধৰণে আমাক কৰিছে আৰু চৰকাৰ মেকানিজিমত যি হৈছে মই কৈছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই শেষত যিটো বক্তব্য দিছে বিধানসভাত সেয়া লিপিবদ্ধ হৈছে আৰু সেইখিনি প্ৰক্ৰিয়াৰে প্ৰত্যক্ষভাৱে এই যি দশক দশক ধৰি পিনি যিসকল লোক মেধি ডাঙৰীয়া বা মেধি ডাঙৰীয়া আৰু কলিতা ডাঙৰীয়া আছে কৃষক মুক্তিৰ পৰা আমি কৃষক মুক্তিৰ পৰা চাজেশ্যন ল'ব পাৰোঁ, কিন্তু এইটো নহয় যে আমি কৃষক মুক্তিৰ চব কথাই আমি মানি ল'ম। আমি মানি ল'ম কাৰ, যিসকল ভূমিপত্তাহীন আজি এই শ্বটো যিসকলে চাই আছে তেখেতলোকে যি বক্তব্য ৰাখিব সেইটোৱে পানীধানযোগ্য হ'ব চৰকাৰখনৰ কাৰণে। আজি যিখিনি মানুহৰ ভূমি নাই তেওঁলোকৰ কাৰণে এখেতলোকে আন্দোলনৰ নাম আজি কলিতা লাগে, মই কথাটো কোৱাৰ পাছত কলিতা ডাঙৰীয়া বিধানসভাত আপোনালোকে দেখিলে বিধানসভাত দেখিলে কৃষক মুক্তি সংগ্ৰামৰ এজন বিধায়কে কি ধৰণৰ পৰিৱেশ এটা কৰিলে। আজি এই আজি এই অনুষ্ঠানটো মই বিষয়টো ক'বলৈ গৈ আছো, মই বিষয়টো ক'বলৈ গৈ আছো, কিন্তু তেখেতলোকে মানি নল'ব। যিসকল লোকে যিসকল ভূমিহীন লোকে এই অনুষ্ঠানটো চাই আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বক্তব্যটো যি আপোনালোকে শুনিছে সেয়াই শেষ কথা,
সেই ধরনের কামবিলা হব এক ধরনের হব কৃষক মুক্তিক লই আপনাদের একেবারে ভীতিগ্রস্ত নহব কেন কৃষক মুক্তিয়ে নিজের মুনাফার কারণে কাম করে আজি অখিল গগৈ ডাঙরিয়া জৈব বস্তিত্বর কথা কয় কিন্তু এই ধরনের কাজিরঙা 12 বিঘা মাটির হাত বিঘা দখল কৃত মাটি আছে হ্যাঁ 7 বিঘা সরকারে লই লৈছে যেহেতু নিজেই তে দখল প্রক্রিয়ার জড়িত থাকে সেই ব্যক্তির কৃষক মুক্তি বা ছাত্র মুক্তির আপনার নাজাব সরকার আর দুটা দশক ধরে কলিতা ডাঙরিয়া আর মেধি ডাঙরিয়ায় যেখানে কাম করে আছে সরকার আপনাদের সমস্যার কাম করক আর মই ভাবো অনাগত সময়ত সরকারখনের আপনার প্রতি যে সদিচ্ছা সেই সদিচ্ছা মেধি ডাঙরিয়ায় কক যিখিনি মানুহে এতিয়া আপোনালোকৰ লগত জড়িত থকা প্রতিজন যিখিনি পাহাড়ত বসবাস করা লোক তেওঁলোকে চাই আছে অনুষ্ঠানটো মই কলিতা ডাঙরিয়া আর মেধি ডাঙরিয়া কওঁ সরকারে যে প্রক্রিয়া লবলৈ লৈছে তাত আপোনালোকৰ সহযোগিতা আমি পাইছো আমি সরকারের ফল দলের ফল আমি কইসু আর আপনার আপনার মনত যেখানে কথা আছে সেখানে কক আমি এই বর্তমান সরকার আগর সরকার খানে আমার প্রাক্তন মুখ্যমন্ত্রী ২০১৮ চনৰ নৱেম্বৰ মাহৰ ১৩ তাৰিখে চাৰ্কিট হাউচত মাননীয় সর্বানন্দ সোণোৱাল ডাঙরিয়ায় আমার লগত আলোচনা করেছিল যে আন্দোলন আমি আন্দোলন করা পার্টি নহয় আমি আন্দোলন পেশাদারী আন্দোলনকারী নহয় আমি জেনুইন মানুষ মাটির পত্তাটা দিব লাগে দীর্ঘদিন ধরে যেখানে মানুষ বুঝি ভোগ করে আছে এই মানুষখিনিক ইজিলি যেখানে মাটির পত্তা দিব পারে দিয়ক আর যেখানে আইনগতভাবে যেবিলাক মেরপেক আছে সেবিলাক সংশোধন করে মাটির পত্তা দিয়ক কথাটো এইটো সর্বানন্দ সোণোৱাল ডাঙরিয়ায় এইখান চুক্তি আমলত করেছিল সেই মর্মে গুয়াহাটীত মাটির পত্তার কাম আরম্ভ হয়েছিল কিন্তু এই প্র্যাকটিক্যাল মানুষক নলার কারণে এই যে মাটি পত্তা আমি 22,000 আমি আবেদন করলো আমি গুয়াহাটীত আশিতা কমিটি আবেদন করলো একসাম এই ধুরন্ধর বিষয়া রাজহ বিষয়া কর্মচারী এই বিষয়ে আমাক মাটির পত্তার যে 72 খান টেবুলত যাব লাগে এখন যাওয়ার কারণে একটা চক্রই এই মাটির পত্তাটা বিধি পথালি দিছে যার ফলত মাটির পত্তাটো আগত দিব নোৱাৰিলে এতিয়া এই এই সংক্রান্তত এই নতুন সরকারে সেই অভিজ্ঞতাখানি লৈ আৰু হিমন্ত বিশ্ব শর্মা ডাঙরিয়া গুৱাহাটীত জিএম যে মন্ত্রী আছিল গুৱাহাটীত গোটেই কোনা গতিটো কোনা চিনি পায় গুৱাহাটীৰ গোটেই আইন মাষ্টাৰ প্লেন তেওঁই বনাইছে গোটেই গুৱাহাটীৰ চুকে কোনে তেওঁ জানে গোটেই যদি হিমন্ত বিশ্ব শর্মাই ইচ্ছা করে এই যে আপনার আগর প্রক্রিয়া 70 টেবুল যাব লাগে এতিয়া মুখ্যমন্ত্রী ডাঙরিয়া গোটে প্রণালী তো শেষ করেছে যখন আমার হস্ত 6 নম্বর যখন আমার ক্যাবিনেট বৈঠক তাতে ডিসিশন লৈছে যে প্রক্রিয়াটা ডিলিংর আগতে হয়েছিল নয় এটা ডাইরেক্ট ডাইরেক্টরে দিব আপনার উপর লেভেলের অফিসার ফাইল এটা তলর পা না যায় উপর পা আহিব আর তলত যেবিলাক আগতে রই থাকে আগত ডিলিংত আমি পুটআপ করব এটা তেনেকুৱা নহয় এটা উপর ফালৰ পৰা আহিব লাস্টত গৈ মন্ত্রী হব মাত্র 3 বা 4 টেবুল বাকি 15-20 টেবুল নাই গিয়া কৰিছে আমি ক্যাবিনেট ডিসিশন আমি আপোনাক ধন্যবাদ দিছো আপোনাক সহযোগ কৰিম মই আমি ভাল আমাৰ ফালৰ পৰা কৈছো কিন্তু আমাৰ কথাটো মই এটো কথা কৈছো আজি মই একেবাৰে কোৱাই নাই মই কব কাৰণে খুজিছো মই এটা কথা কৈছো আজি আমি যিটো খবৰ পাইছো বিধানসভা বাজেটত আৰু যিটো খবৰ আমাৰ আটাইতকৈ ডাইনামিক পার্সন যিজন আমি যাক আমাৰ এতিয়া অসমৰ মানুহে তেখেতক মানে
কর্মর ব্যক্তি হিসেবে যাক চিহ্নিত করেছে গতি তেখেতর মুখর পর যেটা মানুষ শুনিছে যে যে মাটির পত্তা আমি যত বসবাস করে আছো সেই ঠাইতে আমার মানুষের মাটির পত্তা পাব মানুষ আশ্বাস আর বিশ্বাসত লৈছে কথাটো কারণ তেখেতর এটা মই কথাৰে কথাখিনি আরম্ভ করেছো তেখেতে এটা কথা সদায় কৈছিল যে বহুজন হিতায় বহুজন সুখায় এই বহুজন হিতায় আর বহুজন সুখায় নীতিতে যদি তেখেতে এই কথাটো কৈছে তেতিয়ালে মোর তেখেতর প্রতি সদিচ্ছা আর মোর তেখেতর প্রতি যে আস্থা আর বিশ্বাস আছে আমি সকলে জানো এই কথা এটা কৈছো মই আপুনি জানি ভাল পাব যে মাটির প্রত্যাকরণ দিবলৈ হলে কিছুমান ইয়াত আমার অসুবিধা আর কিছুমান সুবিধা আছে অল্প আগতে গোটেখিনি কথা কোয়া হয়েছে এইখানে কথা রিপিট করার কথা নাহে আমার যে কামাখ্যা দেবোত্তরের যে মানে যেখানে ঠাইক প্রতিনিধিত্ব করে মই আহিছো সেই দুটা ঠাই হয়েছে দুর্গাহরূপর ননকে আর মালিগাঁও ননকে এই দুটা ভূমি কামাখ্যা দেবোত্তর ভূমি আর কামাখ্যা দেবোত্তর ভূমির একটা বিশেষ অসুবিধা হয়েছে কি আমি ইমান দিনে কেতিয়াবাই আমি আসলে মেয়াদি পত্তা পাই যাব লাগিছিল আমি আসলে আমার মানুষকে এই মাটি পত্তা পাই বিভিন্ন সা সুবিধা পাবলগীয়া আছিল কিন্তু আজিলৈকে তার মানুষখিনিয়ে মেয়াদি পত্তা পাবলৈ সক্ষম হওয়া নাই এই এটা মেরপেস কি দেবোত্তর বোর্ড আর সরকারের মাজত থাকা এই কেস চলি থাকার বাবে এই কেসটোর ক্ষেত্রে মই আজি এই ইয়ারপা প্রতিনিধিত্ব করে গেছো সেই গোটেখিনি মানুষের মাজরপা প্রতিনিধি এজন হিসাবে মই কৈছো যে এই ক্ষেত্রে ভূমি পত্তাকরণত আগতেও ব্যবস্থা গ্রহণ করা হয়েছে যেতিয়া কবুলা ফর্ম লৈছিল সেই সময়তো আমি কবুলা সাবমিট করব পৰা নাই আমার এই দুখন গাঁৱৰ মানুহে আমি দেবোত্তর ভূমির মানুষখিনিয়ে কারণ এই আইনী মেরপেস্টোর কারণে আমি আমার কবুলা গ্রহণ করতে আহিছে যে কবুলা আদায় নিদিয়া বাকিন্দা সুযোগ পাব না আমি কি করব আমার আমার কারণে কি হব কথাটো আমি কবুলা নিদিয়া খিনি কি করা যাব এক নম্বর প্রশ্ন দুই নম্বর প্রশ্ন আমার সরকারে একদম একদম দত্ত দত্ত মই অনুরোধ জানাম যে এই গোটেই বিলাক আইনী মেরপেসেই কোক এই মাটি সংক্রান্তীয় বিভিন্ন মেরপেসেই কোক এই আমি প্রায় 60 বছর ধরি আমার যখন খিলঞ্জীয়া মানে গারো ভাই সকল আমার আদিমগির বাসিন্দা তেওঁলোক পাইক আছিলে তেওঁলোক কামাখ্যার পাইক আছিলে তেওঁলোক খড়ি তেওঁলোকে ফুল আর তেওঁলোকে কলপাতপরা যোগান ধরে আদা যোগান ধরে তেওঁলোকে তারপরা কামাখ্যার ভোগর কারণে কামাখ্যার দিয়া হেরির কারণে সেই সকল মানুষে আজিও মাটির পত্তা আমার 1968 মোৰ ইয়াতে মই তেওঁলোকে দিয়া খাজানা দিয়া রসিদ মোৰ তেওঁলোকের গোটেই নথিপত্র মেয়াদি পত্তার মোৰ লগত আছে মই এটা কথা কম আজি এই টকশ্বর জড়িয়ে মই এটা কথা কব খুঁজিছো এই সকল খিলঞ্জীয়া মানুহৰ পৰাই আমার আকৌ খিলঞ্জীয়া কিছু মানুহে পিছলৈ অলপ অলপ মাটি লৈ তেওঁলোকৰ তাত আমাৰ বসবাস একেলগে সহবস্থান কৰিছে দখল সত্ত্ব কিনি কেনে এই সকল মানুহ কিন্তু পিছত অহা মানুহ হলেও কিন্তু এই দখল ভোগ খোৱা মাটিৰেই অংশ তেওঁলোকৰ গতিকে এই গোটেইখিনি মানুহ এই খিলঞ্জীয়া মানুহখিনিয়ে ভূমিৰ পত্তা পোৱাৰ ক্ষেত্ৰত সম্পূৰ্ণ সৰলীকৰণ কৰি সৰলীকৰণ সকলো নিয়মৰ বিষয়টোক ইমান গণ্ডীৰ মাজলৈ নিনি সৰলীকৰণৰ মাজেৰে প্ৰতিজন মানুহে যাতে ইয়াৰ পৰা এই পত্তাকৰণৰ সুবিধাৰ পৰা বঞ্চিত নহয় তার বাবে ব্যবস্থা গ্রহণ করব লাগে এখন সরকারে এটা হচ্ছে প্রথম ভাবে আর ইয়াত মই আপনাদের একটা কথা একেলগে কইছো এই রাজনৈতিক মেরপেস কিছুমান আমি না যাও আমি হাত সময় কো আমি কেবল নির্দিষ্ট পয়েন্ট কেটে আলোচনা করব ক্ষমা করব সেই উপর গোটেইখিনি কথা হৈছে আমাৰ অসমত এখন নতুন ভূমি আইন নথকাৰ কাৰণে যেহেতু আমি ব্ৰিটিছৰ দিনৰ সেই 1886 চনৰ সেই আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰুলছখন মতেই চলি আছিলোঁ সেইখন ৰুলছে ল নহয় এইটো সময়ত চৰকাৰ নাছিলে কমিশ্যনাৰ আছিলে গতিকে এখন ৰুলছ মানে চৰকাৰেহে আইন বনাব পাৰে কিন্তু সেইখন আমাৰ আজিলৈকে কোনো ধৰণৰ নতুন হেৰি কৰা নহ'ল প্ৰফুল্ল মহন্ত চৰকাৰে 1989 চনত এখন নতুন পলিচি অনা হৈছিলে আৰু পলিচিত তেওঁলোকে গুৱাহাটীবাসীক মাটি পত্তা দিয়া এটা তেওঁলোকে কৈছিলে এটা ৰ'ব মই কৈ আছো কথাখিনি এটা কথা কৈছিলে যে বিভিন্ন ধৰণৰ কৈছিলে যে বেলেগ ঠাইত মানুহ বেলেগ ঠাইত যিখিনি মানুহৰ মাটি নাই প্ৰকৃততে যিখিনি ভূমিহীন মানুহ আৰু যি গুৱাহাটীত গুৱাহাটীত থকা মানুহখিনি হয় বেলেগত আৰু ক'তো মাটি নাই যি 15 বছৰ ধৰি আছে এনেকুৱা ধৰণৰ কথা কৈছে কাট অফ ডেট নাছিলে এনেকুৱা ধৰণৰ কিছুমান পইণ্ট আনিছিলে কিন্তু সেইখন আইন নাছিলে গতিকে এই গোটেই সমস্যাবিলাক সমাধান কৰাৰ একমাত্ৰ উপায়টো হৈছে যে
এখন নতুন ভূমি আইন লাগিব, এখন ভূমি নীতি লাগিব। আৰু যেটো উপনিবেশীসকলৰ যেতিয়া ইংৰাজে বনোৱা সেইখনেই চলি আছে, আৰু সেইখনটো আমাৰ শোষণ কৰিবলৈ বনোৱা হৈছিল। আমাৰ চাহ বাগানত ব্ৰিটিছ যিসকল পুঁজিপতি আহিছিল তেওঁলোকক কেনেকৈ মাটি দিয়া হয়, গতিকে এই কথাটো আপুনি সমাধান কৰিবলৈ হ'লে এখন ভূমি আইন লাগিবই। নহ'লে এইবিলাক আইনী মেৰপাছ চলি থাকিব, আমাৰ সাধাৰণ মানুহ এই আইনী মেৰপাছত মৰি মানে ভোগ কৰি থাকিব লাগিব, কেতিয়াও মাটিৰ পত্তা নহয়। মই এটা কথা কওঁ, মোৰ এটা প্ৰিয় কবিতা বাজপেয়ী দেৱৰ, আমি আছিল আমি সৰুতে পঢ়িছিলোঁ যে নিৰ্মাণো কে ইছ পাৱন যুগ মে হম চৰিত্ৰ নিৰ্মাণ না ভুলে, স্বাৰ্থ সাধনা কি আন্ধি মে বসুধা কা কল্যাণ না ভুলে। আমি বসুধাৰ কল্যাণৰ কথাটো সদায় পিছলৈ ঠেলি দিছোঁ, এতিয়াও এই কথাটো আহিছে। আমি কৈছোঁ আমাৰ মাটি নাই, আমাক মাটি লাগে, লাগিবই, আশ্ৰয় লাগিবই, কিন্তু তাৰ লগতে এই কথাটো যে প্ৰকৃতিৰ সুৰক্ষাটো, মানে প্ৰকৃতি কেতিয়াও কেজুৱেলিটি হ'ব নালাগে, এই আমাৰ উন্নয়নতে হওক বা আমাৰ আশ্ৰয়ৰ কাৰণে বা আমাৰ খাদ্যৰ কাৰণে। চৰকাৰে এটা কথা কৈছে যে কাইলৈ তেওঁলোকে হয়তো বিভিন্ন মনিটৰিং কৰিব, মানে আৰু যাতে দখল নহয়। গতিকে মই চৰকাৰক এটা আহ্বান জনাওঁ, আপোনালোকে এই সদিচ্ছাটো গ্ৰহণ কৰিছে তাক নিকপ কপীয়া ব্যৱস্থা এটা কৰক, এইটো কৰক যে আপোনালোকে ড্ৰোন বা যি ৰ'ব যিটো প্ৰযুক্তি আপোনালোকে ইউজ নকৰক কিয়, আপোনালোকে এনেকুৱা এটা কাম কৰক যিটোৰ এটা মনিটৰিং এজেঞ্চি কৰক, কোনটো ডিপাৰ্টমেণ্টে কৰিব, ফৰেষ্টৰ ওপৰত কাৰো ভৰসা নাই এতিয়া, যোনে যি নকওক, কাৰণ তেওঁলোকে নিজৰ ডিমাৰ্কেশ্যনটোৱে আজিলৈকে কৰিব নোৱাৰিলে কোনখন ৰিজাৰ্ভ ফৰেষ্ট কোনখন হয় নে নহয়, গতিকে তেওঁলোকৰ ওপৰত ভৰসা নাই, ৰেভিনিউৰ ওপৰতো আমাৰ আস্থা নাই। গতিকে চৰকাৰে এটা মনিটৰিং অথৰিটি বিভিন্ন সংশ্লিষ্ট কৰ্তৃপক্ষক দি আপোনালোকে এটা হেৰি কৰক, কৰি পেলাই যিখিনি অঞ্চলৰ মানুহে সঁচাকৈ পাব লাগে, যিখিনি পাহাৰত থকা মানুহে, সেইখিনি কৰাৰ পাছত নতুনকৈ যাতে পাহাৰ বেদখল নহয় সেইটো কাৰণে আপোনালোকে একেবাৰে এটা মানে পানী নহৰকা এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। নহ'লে মই কৈছোঁ আৰু অনাগত 10 বছৰৰ পাছত গুৱাহাটী থকাৰ বাবে আমাৰ উপযোগী হৈ পৰিব। বহুত বহুত ধন্যবাদ আপোনাৰ সাজেশ্যনটোৰ বাবে, গুড সাজেশ্যন। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই বক্তব্যতে বাজেটত আপোনালোকে দেখিছে যে কৈছে যিখিনি মাটি পাহাৰত আছে পট্টা দিয়াৰ পাছতো, আৰু প্লেইনছত যিখিনি খালী মাটি আছে বা পাহাৰ অঞ্চলত যি খালী মাটি আছে ভৱিষ্যতৰ সময়ত সেইখিনি সংৰক্ষণ কৰিব, আৰু প্ৰকৃতি পৰিৱেশ মানুহ আৰু প্ৰকৃতিৰ যি সমিল মিল এটা আমাৰ যিটো লাইফ চাইকেলত সেইটো প্ৰয়োজন, সেই গোটেই বস্তুটো চৰকাৰখনে খুব অন্তৰকৰণে লৈছে। আৰু মই ভাবোঁ বিগত সময়ছোৱাত আপোনালোকে দেখিব এই যি প্ৰক্ৰিয়া আৰম্ভ হৈছে চৰকাৰখনৰ, এই প্ৰক্ৰিয়া আপোনালোক সকলোৰে সহযোগিতা, মেধি ডাঙৰীয়া আপোনালোকৰ সকলোৰে সহযোগিতা জনাই, আৰু চৰকাৰখনে ৰাইজৰ বাবে কৰিবলগীয়া আপোনালোকৰ হাতত যদি যিখিনি 7,500 crore মাইক্ৰ' ফাইনেন্সৰ কাৰণে লৈছে, 12,000 কোটিমানৰ কথা ডাঙৰীয়া, আৰু কৃষক ছাত্ৰ নেত্ৰী সংগ্ৰামে কেতিয়াও অসমৰ উন্নতি নিবিচাৰে আন্দোলন। মই ক্ষমা কৰিব, মই ৰঞ্জন কুমাৰ মেধি ডাঙৰীয়া যিটো আমাৰ সৈতে আছে, আমি পৰিৱেশ সংৰক্ষণৰ কথা পাতি আছো, মই তেখেতৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম। অনুগ্ৰহ কৰি দুইগৰাকী মনোমান থাকক, মই ৰঞ্জন কুমাৰ মেধি ডাঙৰীয়া যাব কাষলৈ যাব বিচাৰিছো। আমি আচলতে বিষয়টো বেলেগ ফালে টানি লৈ যাই আছো। মূল বিষয়টো আছিলে যে অসমৰ গুৱাহাটীত বিশেষকৈ যি 18খন পাহাৰ আছে, সেই 18খন পাহাৰত বসবাস কৰা মানুহখিনিক পাত্তা দিয়া হ'ব নে দিয়া নহ'ব, দিলে কি ভিত্তিত দিয়া হ'ব। এতিয়া কথা হ'ল ডক্টৰ অভিজিত ৰাভা ডাঙৰীয়াই অলৰেডি এই কথাটো কৈছে যে এই 18খন পাহাৰৰ ভিতৰত মাত্ৰ 9খনে সংৰক্ষিত বনাঞ্চল বা 1খন অভয়াৰণ্য ইয়াত আছে, গতিকে বাকীখিনিত আমাৰ যিসকল ভূমিহীন মানুহ বাস কৰিছে তেওঁলোকক পাত্তা ইয়াত বোধহয় অসুবিধা নাথাকিব। আজি যদি আমি চুনচালিৰ কথা কওঁ, সেইবিলাক আছিলে চাহ বাগানৰ মাটি, গতিকে চিলিং এক্টত যোৱা চাহ বাগানৰ মাটি আছিলে, দেৱত্তৰ বৰ্ডৰ মাটিবিলাক সেই তাহানি ৰজাদিনীয়া সেই মাটিবিলাক আছিলে, গতিকে তাত যুগ যুগ ধৰি যিসকল মানুহ বসবাস কৰি আছে প্ৰকৃতিৰ লগত মিলা মিছা কৰি তেওঁলোকক ভূমি পত্তা দিয়াত নিশ্চয় চৰকাৰৰ অসুবিধা নহয়। কিন্তু আমচাঙৰ ক্ষেত্ৰত এজন বক্তাই কৈ আছে, আমচাঙৰ কথাটো বেলেগ, আমচাঙত চাব দেই কিছুমান ভূ মাফিয়াই, মই ক'বলৈ বৰ টান পাইছোঁ, তেওঁলোকে কৰে কি তাত নিজে এটা প্লট থাকিবলৈ প্ৰথমতে লৈ ল'ব, তাৰপিছত কাষৰ প্লট এটা দখল কৰিব, সেইটো এজনক বেচিব, তেনেকৈ বাৰী বাৰী গোটেই আমচাংখনৰ ভিতৰলৈকে সোমাই আছে। গতিকে এই ক্ষেত্ৰত চৰকাৰেতো নিশ্চয় পদক্ষেপ ল'বই লাগিব, এনেইতো সকলোকে ভূমি পাত্তা দিলে নহ'ব, কাৰণ তাত আৰু এটা কথা চাব লগা আছে যে কোনবিলাক ব্যক্তিয়ে সেই মাটিবিলাক দখল কৰি কৰি মানুহক বিক্ৰী কৰি আছে, চৰকাৰে প্ৰথমতে সেই মানুহবিলাকক চিনাক্তকৰণ কৰিব লাগিব। অকল চিঞৰি থাকিলে যে সকলোকে ভূমি পাত্তা লাগে বুলি আমচাঙৰ কথাটোৰ ক্ষেত্ৰত কিন্তু মই সহমত প্ৰকাশ কৰিব নোৱাৰোঁ।
আমসাংত আমি এই 1996 চনৰ পৰা দেখি আহিছো যথেষ্ট মানুহ আমসাংৰ ভিতৰত সোমাই গৈছে তেওঁলোকে এজনে মাটি এটুকুৰা দখল কৰে আখৰ এটুকুৰা দখল কৰি আন এজনক বিক্ৰী কৰে তেনেকে এটা ব্যৱসায় সৃষ্টি কৰি পেলাইছে গতিকে আমসাংৰ ক্ষেত্ৰত যেতিয়া ভূমিপত্তা দিয়াৰ কথা আহিব তেতিয়াহ'লে মই চৰকাৰক অনুৰোধ জনাম যে এই বিষয়টো চৰকাৰে বিশেষভাৱে গুৰুত্ব দিব লাগে চাব লাগে যে কোনোবা ভূমাফিয়াই মাটি দখল কৰি আমসাংৰ মাটিকে কাৰোবাক বিক্ৰী কৰি আছে নেকি এই বিষয়টো কিন্তু ভালকৈ চাব লাগে অন্যথা বাকী যিবিলাক অঞ্চল আছে আজি দেৱত্তৰ বৰ্ডৰ মাটিৰ কথা কওক বা যিবিলাক চাহ বাগানৰ মাটি আছিলে চিলি একনত গৈছে সেইবিলাক ঠাইত বসবাস কৰা মানুহবিলাক অতি সোনকালে চৰকাৰে ভূমিপত্তা দিব পাৰিব আৰু ভৱিষ্যতেও এটা বস্তু চাব দেই ভৱিষ্যতে চাওক চৰকাৰে এটা খুব ভাল সিদ্ধান্ত লৈছে যে এতিয়া ভূমিপত্তা দিয়াৰ পিছত আকৌ কোনেও সেই পাহাৰবিলাক বেদখল কৰিব নোৱাৰে কাৰণ আমাৰ গুৱাহাটীখন জীয়াই ৰাখিব লাগিব আৰু গুৱাহাটী জীয়াই ৰাখিব লাগিলে আমাৰ এই পাহাৰকেইখনক জীয়াই ৰাখিব লাগিব আমাৰ জলাশয়বিলাকক জীয়াই ৰাখিব লাগিব গতিকে চৰকাৰৰ সিদ্ধান্তটো আমি আকৌ এবাৰ কৈছোঁ যে অতি গ্ৰহণযোগ্য সিদ্ধান্ত কিন্তু যিহেতু সমস্যাটো বহুত ডাঙৰ চৰকাৰক সময় লাগিব আজি বিধানসভাত আজি তেখেতসকলে কথাটো উল্লেখ কৰি কালিৰ পৰাই গোটেই কামখিনি কৰি দিব নোৱাৰে আমি চৰকাৰক সময় দিব লাগিব আৰু আমি প্ৰত্যেকজনেও নিজে নিজৰ দায়িত্ব বুজি চৰকাৰক সহায় কৰিব লাগিব মোৰ এইখিনিয়ে ক'ব লগা এই বিষয়ে হয় আপোনালৈ দেৱপ্ৰত শইকীয়াই এটা প্ৰশ্নটো কৰিব পাৰে ৰঞ্জন কুমাৰ মেধি তেখেতৰ এটা প্ৰশ্ন আছিলে হয় এতিয়া কৰক মানে দাদা হেল্ল' শুনি আছে আপুনি শুনি আছে ক'ব পাৰে হয় মানে আমসাংৰ কথাটো আপুনি উল্লেখ কৰিছে মই আমসাংৰ সেই উচ্ছেদিত মানুহখিনিৰ কথাটো কৈছোঁ কিন্তু কথাটো হৈছে যে আমসাংৰ সীমা আজিলৈকে নিৰ্ধাৰণ কৰা নহ'ল সঠিকভাৱে আৰু আমসাংৰ ভিতৰত যিখিনি চিমেণ্ট ফেক্টৰী হওক বা ডাঙৰ ডাঙৰ বিল্ডাৰে যিবোৰ বিল্ডিং বনালে আমসাংত থকা সাধাৰণ নাগৰিকৰ বাহিৰেও যিবিলাক ইণ্ডাষ্ট্ৰি আছে বা চিমেণ্ট ফেক্টৰী আছে বা অন্যান্য অনুষ্ঠানবিলাকে আমসাংৰ মাটি বেদখল কৰি আছে সেইবিলাক উচ্ছেদৰ ক্ষেত্ৰত আমি সময়ে সময়ে মাত মাতি আহিছোঁ গতিকে আপোনাৰ লগত আমাৰ এই ক্ষেত্ৰত দ্বিমত নাই যে আমসাংত সেই অনুষ্ঠানবিলাক উচ্ছেদ কৰিব নালাগে উচ্ছেদ কৰিব লাগিব কাৰণ আমসাং এখন বন্যপ্ৰাণী অভয়াৰণ্য তাৰ চাৰিসীমা নিৰ্ধাৰণ কৰি যদি চাৰিসীমাৰ ভিতৰত তেনেকুৱা অনুষ্ঠান গঢ় লৈ উঠিছে সেই অনুষ্ঠানসমূহ চৰকাৰে উচ্ছেদ কৰিব লাগিব আৰু আমি চৰকাৰক তাৰ বাবে দাবী জনাম কিন্তু ইয়াৰ কথা এইটো নহয় যে তাত কোনোবাই আমসাংৰ মাটি বেদখল কৰি বেলেগক বিক্ৰী কৰি থাকিব তেনেকৈ মাটিবিলাক দখল হৈ থাকিব আৰু আমসাং অভয়াৰণ্যখন এদিন শেষ হৈ যাব সেই কথাটোওতো হ'ব দিব নোৱাৰি গতিকে আমি দুয়োটা দিশ চাব লাগিব এটা চাব লাগিব যে আমসাং খুব দরকারি কথা এটা মনত পড়ল হঠাৎ মই সেইকাৰণে কৈছোঁ এইটো মই চৰকাৰৰ আচলতে দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে যোৱাবাৰ যিটো নতুনকৈ গুৱাহাটীৰ মাষ্টাৰ প্লেন আহিছে 2020 মাৰ্চত তে সেইটোত আগতে আমাৰ যিটো পাহাৰত ইক' চেনচিটিভ জ'নৰ কথা আছিল সেইটো আপোনাৰ হিলি এৰিয়া জ'ন বুলি তাক নতুনকৈ নামাকৰণ কৰা হৈছে তেতিয়া মই তেতিয়া আমাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া বিভাগীয় মন্ত্ৰী আছিল তেখেতক এইটোলৈ প্ৰশ্ন কৰিছিলোঁ কিন্তু তেখেতৰ পৰা মই ঠিক সদুত্তৰ পাইছোঁ বুলি ক'ব নোৱাৰোঁ গতিকে এই ক্ষেত্ৰত মই ভাবোঁ চৰকাৰে এই বিষয়টো আৰু বেছি মানে নিৰীহ নিপানীকৈ আচলতে বুজাই দিয়াটো উচিত হ'ব আমসাংৰ বিষয়টো আৰু কিছু জটিল এইকাৰণে আছে যে আমসাং অভয়াৰণ্যখনৰ ভিতৰত বহুকেইখন ৰেভিনিউ ভিলেজো আছে আৰু আমসাং অভয়াৰণ্যখন সেই তাহানীয় অভয়াৰণ্য ঘোষণা কৰা হোৱা নাছিলে এইখন এখন ৰিজাৰ্ভ ফৰেষ্ট আছিলে গতিকে সমস্যা বহুত আছে গতিকে চৰকাৰে এই ক্ষেত্ৰত নিশ্চয় তেওঁলোকে পদক্ষেপ ল'ব কিন্তু মই কথাটো ক'ব বিচাৰিছোঁ যে আমসাং অভয়াৰণ্যৰ দাঁতিকাষৰীয়া অঞ্চলবিলাক যদি এনেকৈ মানুহে দখল কৰি বেলেগক বিক্ৰী কৰি দালালি কৰি থাকে সেইবিলাকৰ ক্ষেত্ৰত চৰকাৰে যে শক্তিশালী ভূমিকা এটা ল'ব লাগিব নাই ইয়াৰ সৰলীকৃত হ'ব লাগিব এই যে মই কৈছোঁ অলপ আগত এই যে এই দালাল চক্ৰই হওক বা মাটি বিকাশ চক্ৰটোৱে এই সুবিধাবিলাক তাত কেনেকৈ পাই গৈ আছে তাত সুবিধা পাইছে এতিয়ালৈকে ভূমিৰ কোনো এটা নিৰ্দিষ্ট আমাৰ এই যিটো আমি মানুহৰ সৰলীকৃত হোৱা নাই আমাৰ ইয়াতে বহুবিলাক মানুহৰ 6-7 বিঘাকৈ আমাৰ গাৰো মানুহ নেপালী মানুহৰ মাটি আছে তেওঁলোকে গাই পোহে তেওঁলোকে খেতি কৰে তাত খেতি কৰি আমাৰ তাতে নিজাকৈতো খায় আৰু আনকো তেওঁলোকে খোৱাবৰ কাৰণে তাতে খেতি কৰাৰ ব্যৱস্থা আছে কিন্তু তেখেতসকলৰ এই ভূমিবিলাক কি হৈছে এই ডাঙৰ ডাঙৰ কিছুমান মানুহে গৈ তাতে মাটি অলপ অলপ পইচাৰ দি কিনে তেওঁলোকে লৈ লৈছে বাকীখিনি দখল কৰি লৈছে তাৰপিছত তেওঁলোকে সেইবিলাক বিক্ৰী কৰিছে এতিয়া এই কিহৰ কাৰণে হ'ব পাইছে যে তেওঁলোকৰ যিটো ভূমিৰ যিখন কাগজ তেখেতৰ ককাকৰ দিনত আছিল বা তেখেতৰ ককাকৰ দিনত আছিল কিন্তু এতিয়া তেওঁলোকৰ তালৈ ট্ৰেঞ্চফাৰ হোৱা নাই ভূমিখিনি তেওঁলোকৰ হাতত হস্তান্তৰ হোৱা নাই
যার ফলত এই এনে ধরনের সুবিধাবাদী চক্রবিলাকে তাত সুবিধা লাভ করে। তার পূর্বে যে বিষয় বাজেটত লওয়া একটা গুরুত্বপূর্ণ প্রসঙ্গ সকলে আদরণি জানাইছে স্বাভাবিকতে, কিন্তু এটা প্রশ্ন উত্থাপন হয়েছে যে কিমান দূর আসলে কার্যকরী করব পৰা যাব। গতি সমগ্র বিষয়টি যেহেতু বহুকেইটা বিভাগ বা বহুকেইটা দিক জড়িত হয়ে আছে, প্রতিটি দিকের সঙ্গে জড়িত বিশেষজ্ঞ ব্যক্তির সঙ্গে আমি এইখানে কম সময়তে আলোচনা করবর চেষ্টা করছো। এটা কথা নিশ্চিত, ইমান কম সময়ের মাজত যেহেতু যে এটা স্পষ্ট ধারণা দিব পৰা না যায়, কিন্তু যিমান পর আমি চেষ্টা করছো মই সকলের পর যেহেতু শেষ মন্তব্য লব বিচারি মই প্রথমে যাব বিচার আর ডক্টর অভিজিৎ রাভা ডাঙরের কাছে। ডক্টর অভিজিৎ রাভা, শেষত কি কব বিচার? মই এইটো মেসেজ দিব খুজিছো যে বন্যপ্রাণী হোক, মানুষে হোক, লাগে পেট্রোলিয়ামে বা প্রকৃতি হোক, মাটি সকলো, গতি আমার ল্যান্ড পট্টা বা ভূমি পট্টা, ওনারশিপ আর রাইটস সকলো বিচার হিসাবর হল। ধন্যবাদ আর গ্রিন সেট ফ্রম মাই সাইড। হয় ধন্যবাদ জানাইছো। মই এবার যাব বিচারিছো রঞ্জন কুমার মেধি ডাঙরের কাছে। এই বিষয়টোত আসলে শেষ মন্তব্য দিব পৰা অবস্থাত নাই, তথাপিও কৈছো যে সরকারে এটা সুন্দর পদক্ষেপ লৈছে। আমি সকলে সরকারক সহায় সহযোগিতা আগবঢ়াব লাগে আর ভূমিপাত্রার লগে লগে আমি গুৱাহাটী মহানগরখনো প্রাকৃতিকভাবে সুন্দর করে রাখব লাগে। আমি আমার যা পাহাড় আছে গুৱাহাটীর চারিওফালে সেইবিল সুরক্ষিত করে রাখব লাগে। আর এটা মানে কব বিচারিম যে যেহেতু সরকারে নিজে আগভাগ লৈ আগবাড়ি আহিছে মানুহক ভূমিপাত্রা দিবলৈ, এই সময়ত যাতে আন্দোলন বা অন্যান্য কিবা প্রক্রিয়ার এই প্রক্রিয়াট বাধা সৃষ্টি নকরে আর সরকারক সুবিধা দিয়ক কামখিনি করবলে, আমি আশা করো যে ইয়াত গুৱাহাটীত যখন মানুষে ভূমিহীনতাত ভুগি আছে তেওঁলোকৰ মাটিবিল পাত্তা হওয়া নাই, অতি শীঘ্রে সরকারে তেওঁলোকক ভূমিপাত্তা দিব আর বনাঞ্চল সমূহের সংরক্ষণের ক্ষেত্রতে ব্যবস্থা লব। আমি আশা করো যে আগন্তুক দিনত প্রকৃতি আর মানুষে পরস্পরে পরস্পরের সমভাবে বাক করে থাকবে পাৰিব। ধন্যবাদ। হয় রঞ্জন কুমার মেধি ডাঙর, আপনার ধন্যবাদ জানাইছো। আপনি কোয়ার দরে আসলে এদিনের আলোচনাতে ইয়ার সমাধান সূত্র পো না যায়, কারণ এটা দীঘলীয়া প্রসেস যেহেতু হব। আপনি কোয়ার দরে আমি সকল আশাবাদী, কিন্তু এটা কথাটা হয়েছে সকলের মনত থাকা যে যেটা ব্যালেন্সর কথা আমি কই আছো, ইফালে পরিবেশ সংরক্ষণ, ইফালে ভূমিপত্তা, গতি দুইটাকে আগবাহি যাওয়া যেহেতু যথেষ্ট প্রত্যাহ্বানমূলক, তার মাজতে বহু অপ্রিয় সত্য হলো বহু কিবা কিবি মাজতে এটা কথা কব বিচারিছো। প্রত্যাহ্বানের মুখামুখি তো আমি হমেই, কারণ 50 বছর ধরে গুৱাহাটীত যথেষ্ট সংখ্যক মানুষ আছে। 71 চনের পর 2021 চনলৈকে গুৱাহাটীর জনসংখ্যা চারিগুণ বৃদ্ধি হয়েছে। মানুষবিলাক তো ইয়ার এটা খেদি পঠাইব নয়, মানুষখিনি ইয়াত থাকিব লাগিব, কিন্তু মানুষখিনি থাকার লগতে আমি প্রকৃতিও সংরক্ষণ করব লাগিব। গতি সরকার আর রাইজর দুটা পক্ষরে আমার মতামতের প্রয়োজন আছে, দুটা পক্ষে লগ লাগিয়ে আসলে আমি সহযোগিতা আগবাহিব লাগিব। হয় কারণ আমি জনসংখ্যা বৃদ্ধির লগে লগে আনুষঙ্গিক বহু সমস্যা, এজাক বরষুণতে বানপানীর কথা আমি সেয়া জানো আমার নিজের ভুলের কারণে, বা বাকি যিখিনি নলা নর্দমার পর আরম্ভ করে জলাশয় পর আরম্ভ করে বহুখিনি সমস্যা যেহেতু আহি পড়ছে। মই সুরঞ্জন দত্ত, প্রত্যাহ্বানের মাজত এই নতুন যে নীতি লওয়া হয়েছে, নতুন যে সিদ্ধান্ত সেয়া কার্যকরী করব লাগিব। মই সমগ্র অসমৰ ৰাইজলৈ এটাই অনুৰোধ জনাম, আজি অকল মাটিপাত্ৰাৰ বিষয়টো বুলিয়ে নহয়, চৰকাৰখন 5 বছৰ থাকিব, এই 5 বছৰত যি আস্থাৰে আপোনালোকে গঢ়িছে, প্ৰতিজন নাগৰিকে আপোনালোকে সফল হ'ব পৰাকৈ আৰু অসমখনক সমৃদ্ধশালী কৰিব পৰাকৈ, ভাৰতৰ ভিতৰত জাকজিলিকা কৰিব পৰাকৈ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ নেতৃত্বত যি আমি মিত্রজোঁটৰ সরকার আছো, এই চৰকাৰখনৰ সহযোগিতা কৰক আৰু আপোনালোকৰ যিবিলাক উপদেশ আছে এই উপদেশবিলাক আমাক দিয়ক। রাজনীতি নামত যাতে রাজনীতির ঊর্ধ্বত গৈ যদি কিছুমান কথা আমি চর্চা করো, মই ভাবো আমি খাটি খোৱা অসমীয়া যিসকল লোক প্রতিজনে আমি উপকৃত হম আর ভারতবর্ষর এখন অঙ্গরাজ্য হিসাবে আমি নিজক প্রতিষ্ঠা করবলে সক্ষম হম। আর খুব ভদিষ্যারে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার যে রাজনৈতিক পরিক্রমা অসমৰ রাইজে দেখিছে আর এতিয়া এই পরিপক্কতা প্রতিফলিত হয়েছে এই দুমাহতে রাইজে দেখিছে, আর মই ভবিষ্যতেও প্রতিজন নাগরিকর পর মই এটাই আশা করি এজন ভারতীয় জনতা পার্টির ভাল খবর, গতি সকলে ইয়ার সমাধান সূত্র বিচারিম, কিন্তু তার মাজতে কথাটো হয়েছে যে যি আন্দোলনের নাহিবর কথা কোয়া হয়েছে বা রাজনীতিকরণ নকরার কথা কয়েছে সেখানে কইবলে কিন্তু বহু সময় আপনার ফলের সুবিধা দিয়ে আমি রাইজর স্বার্থ। আপনি চক কা আন্দোলন হয়েছিল, স্থিমিত হল সরকারে বুজালে মেলিলে করলে, সেই ধরনের অন্যান্য আন্দোলন হয়েছে মাটিপত্তাক লৈ পিনি বহুতে আন্দোলন করলে, আজি কলিতা ডাঙরিয়া মেধি ডাঙরিয়ার সদিচ্ছা হয়েছে, যখন লোকে আজি মাটিপত্তার কারণে ইমান বছর পর লাগিয়ে আসে দুই দশক ধরে, তেখেতলোক আজি এই অনুষ্ঠানটা চাইছে, মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার যে সদিচ্ছা নিজাকে সরকারখানে হাতত লৈছে, পরবর্তী সময়তো এই ধরনের আমার প্রতিজন অসমীয়া লোকর
অসমখনৰ বাবে এই চৰকাৰখনে কাম কৰি যাব আৰু এৰা বদ্ধপৰিকৰ চৰকাৰ আৰু প্ৰতিশ্ৰুতিবদ্ধ হয় নিশ্চয় আমি আশা কৰিম যিসকল প্ৰকৃত হিতাধিকাৰী সেয়া বাছনি কৰাটো যথেষ্ট প্ৰত্যাহ্বানমূলক হ'ব গতিকে আপোনালোক সকলোৰে দায়িত্ব আছে তিনিজনে যিহেতু এইখিনিত কাম কৰি আছে এই সমগ্ৰ বিষয়টো কিন্তু আশা কৰিম যাতে যি দালাল চক্ৰৰ কথা বা আমি বেদখলকাৰী এখিনি এচাম লোকৰ ক্ষেত্ৰত ক'বই লাগিব কাৰণ তেওঁলোকে নিজৰ বাহুবল ধন বলৰ প্ৰয়োগ কৰি তেওঁলোকে কিন্তু দখল কৰিছে দেখাই আছে আদিংগিৰি অঞ্চলৰেই গোটেইখিনি চিন দেখাই আছে আপোনালোকে চাব পাহাৰক কেনেকৈ সংৰক্ষণ কৰিব লাগে আৰু পাহাৰত কেনেকৈ বাস কৰিব লাগে আৰু প্ৰকৃতিৰ লগত কেনেকৈ মিলা মিছা সহযোগিতাৰে বাস কৰি সহ অৱস্থান কৰি বাস কৰিব পাৰি আমাৰ আদিংগিৰি ৰাইজে কিন্তু তাক আজিও ধৰি ৰাখিছে আৰু এইটো হৈছে আমি মানে সেই দিনৰ পৰাই অৰ্থাৎ আমাৰ সেই জনজাতীয় লোকসকলৰ পৰাই এই জুম খেতিৰ পৰাই আমি শিকি আহিছো যে কেনেকৈ প্ৰকৃতিৰ লগত সহ অৱস্থান কৰিব পাৰি আৰু আপোনালোকক এটা কথা ইয়াত মই স্পষ্ট কৰি দিয়া উচিত হ'ব এই কথাটো যে অন্যান্য অঞ্চলত মাটিৰ পত্তা দিয়াৰ লগত আদিংগিৰি দুৰ্গা সৰোবৰ এলেকা আৰু ইফালে মালিগাঁও ননকে এলেকা অৰ্থাৎ আমাৰ যি এই কি কয় কামাখ্যা দেৱত্বৰ ভূমি আছে তাত কিন্তু ভূমি পত্তা দিয়াৰ ক্ষেত্ৰত চৰকাৰৰ নীতি কিন্তু সুকীয়া হ'ব লাগিব এইকাৰণে সুকীয়া হ'ব লাগিব তাত আমাৰ ভূমিপুত্ৰসকলে আগৰ পৰাই ভোগ দখল কৰি অহা তেওঁলোকৰ দেউতাক ককাকৰ দিনৰ মাটি তেওঁলোকে আজিলৈকে ভোগ কৰি আছে গতিকে তেওঁলোকৰ ক্ষেত্ৰত যদি এক কথা পাঁচটা চাওঁ বা ডেৰ কথা মাটি তেওঁলোকক আজি আবণ্টন দিয়ে তেওঁলোকে কিন্তু এই ইমান দিনৰ পৰা তেওঁলোকে সংৰক্ষণ কৰি অহা এই মাটিবিলাক তেওঁলোকৰ ককাক আইতাকৰ মাটিবিলাক হেৰুৱাব গতিকে এই ক্ষেত্ৰত কিন্তু চৰকাৰৰ ভূমিকা আৰু আমাৰ ক্ষেত্ৰত অলপ বেলেগ হ'ব লাগিব বাকী ভূমি পত্তা দিয়াৰ ক্ষেত্ৰত এক কথা পাঁচলেচা ডেৰ কথা দি কিনে মাটিক সন্তুষ্ট কৰাৰ ক্ষেত্ৰত যিটো নিয়ম কৰিব সেইটো কিন্তু ইয়াত প্ৰযোজ্য নহ'ব এইকাৰণে নহ'ব কাৰণ তাৰ ক্ষেত্ৰত তেওঁলোকৰ ইতিমধ্যে তেওঁলোকৰ ডকুমেণ্টছ আছে আপোনালোকে আচৰিত পাব ইয়াত আপোনাৰ এয়া মই দেখাই দিছোঁ আপোনালোকক এই লাখেৰাজ ভোগধনী মহলৰ কিহৰ বাবদ তেওঁলোকৰ চাওক ইয়াতে এই খৰি খেৰ আদা চোকানি ধান ধানৰ তেওঁলোকে আমাক হেৰি দিছিল এই তেওঁলোকে কি কয় খাজানা কাক দিছিল কামাখ্যা দেৱত্বৰ বোৰ্ডক দিছিল দি কিনে তেওঁলোকে মাটি সংৰক্ষণ কৰি ৰাখিছে আৰু তাত আমাৰ মেক্সিমাম মানুহখিনি আপোনালোকে আচৰিত পাব তাৰে এই যিখিনি আমাৰ গাৰো মানুহ আছে যিখিনি নেপালী মানুহ আছে নেপালী মানুহখিনিয়ে গো পালন কৰি চলি আছে তেওঁলোকক যদি ডেৰ কথা মাটি দি কিনে যদি তেওঁলোকক কোৱা হয় তোমালোকে গো পালন আহিব লাগিব মই আপোনাক এইটো লাষ্ট শেষ কথাৰে মই কৈছোঁ যে মই আমি আজি একদম সদিচ্ছাৰে চৰকাৰখনক আমি সহযোগিতাৰে সদায় আছোঁ সদায় থাকিম আমি কিন্তু এটা কথা আমি আজি ইয়াৰ পৰা আমি এই মঞ্চৰ পৰা আপোনালোকক অনুৰোধ জনাইছোঁ চৰকাৰখনক আমাৰ এই অঞ্চলত থকা যিখন এই ভূমি দেৱত্বৰ বোৰ্ডৰ লগত ভূমিৰ যিটো ৰাজ্য চৰকাৰৰ যি কেছ এই কেছৰ কথাটো সৰলীকৰণ কৰি অনতিপলমে আমাৰ এই খিলঞ্জীয়া মানুহৰ এই খিলঞ্জীয়া মানে আমাৰ ভূমিপুত্ৰসকলৰ এই মাটিখিনিৰ পত্তাৰ মানে অগ্ৰাধিকাৰ ভিত্তিত দিয়াৰ কাৰণে মই চৰকাৰক আহ্বান জনাম আৰু তেখেতসকলক চৰকাৰে যিটো সদিচ্ছা প্ৰকাশ কৰিছে তাৰ কাৰণে আমি ইতিমধ্যে আমি ৱেলকাম কৰিছোঁ কিন্তু গুৱাহাটীৰ মাটি পত্তাটো এই মুখৰ কথা নহয় গুৱাহাটী দেৱত্বৰ বোৰ্ডৰ মাটি ভূদানৰ মাটি গোচলাৰ মাটি বিভিন্ন ধৰণৰ মাটিৰ মানে জামালা আছে এই জামালাবিলাক মাৰি প্ৰকৃতপক্ষত মাটি দিব লাগে আৰু ফৰেষ্টতো মাটি আজি ফৰেষ্টটো যিখিনি মানুহ আছে সেই মানুহখিনি হতাশ হ'ব নালাগে এইকাৰণে হতাশ হ'ব নালাগে কেন্দ্ৰীয় চৰকাৰ নেশ্যনেল লেণ্ড ফৰেষ্ট পলিচি 1988ৰ যিখন লেণ্ড আছিল লেণ্ড ফৰেষ্ট পলিচি আছে তাত চেণ্ট্ৰেল গভমেণ্টে 2003 চনৰ 20 অক্টোবৰত চেণ্ট্ৰেল গভমেণ্টে অসমত ফৰেষ্ট ভিলেজ পতাৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্ট চিঠি দিছিলে ইয়াৰ চৰকাৰে কোনো ধৰণৰ উত্তৰ নিদিলে গতিকে ফৰেষ্ট ভিলেজ পাতক ফৰেষ্ট ভিলেজ পাতাৰ ছিষ্টেম আছে গতিকে ফৰেষ্টৰ মানুহখিনি ভয় কৰাৰ প্ৰয়োজন নাই কাৰণ তাত ফৰেষ্ট ভিলেজ পাতি ছিষ্টেমত মাটি পত্তা দিব পাৰিব আৰু মাটিৰ পত্তা দিয়াৰ কাৰণে তেওঁৰ দিম বুলি ক'লে তাৰ যি শিথিল দিয়াৰ যিটো নীতি তেওঁৰ মাটি পত্তা দিয়াৰ কাৰণে যিটো নীতি বনাব সেইটো একদম উজু কৰিব লাগিব উজু কৰিলে মানে মাটি পত্তা হ'ব যদি আকৌ আগৰ দৰে যে ক'লে 72খন টেবুলত যদি ফাইল যাব লাগে সেই কেৰাণীক পইচা দিয়ে গতিকে কেৰাণী প্ৰত্যেকজন প্ৰত্যেকটো ভূমিহীন পৰিয়ালে মাটিৰ পত্তা পোক গুৱাহাটীবাসী ৰাইজেও মাটিৰ পত্তা পোক
আর আমি গুয়াহাটীবাসীর রাইজর কারণে আমি একটা কাট অফ ডেটর আমি দাবি করে আসো, সেই আমার ফলের আমি বিচারিছো যে 2011 চনের 22 জুন এটা আমার কাট অফ ডেট হোক, তার আগরখিনি মাটিপট্টা পোক, তার পাশরখিনি মাটিপট্টা ইয়ারপা একটা প্রক্রিয়াবদ্ধ প্রণালীভাবে আঁতরাই পঠাত আমার কোনো ধরনের আপত্তি নাই। আর দ্বিতীয়তে যে কথা কয়ে আছে বন আইনের কথা কয়ে আছে, ভারতের বন আইন 2006 মতে 2005 চনের ডিসেম্বর মাহলৈকে সকলো জনজাতীয় মানুহে কোনো বিনা বাধাত তেওঁলোকে মাটিপট্টা পাব আর তেওঁলোকে যিমানখিনি মাটি দখল করে আছে সেইখিনি উপর মাটিপট্টা পাব, সেইটো বন আইন 2006 তেওঁলোকক অধিকার প্রদান কৰিছে। অসমৰ সকলো ভূমিহীন মানুহে এটুকুৰা ভূমি গৰাকী হওক, এয়া আমাৰ সপোন। ধন্যবাদ। মই অনুষ্ঠান যেহেতু সামৰিব লাগিব, শেষত মুবিনা আক্তাৰ ডাঙৰিনী মই মন্তব্য শেষ কৰিব বিচাৰিছো। প্ৰথম কথা হল যে গুৱাহাটী কেৰিং কেপাচিটিটো অলরেডি পাৰ হৈ গৈছে, মই ভাবো আৰু কিমান মানুহৰ বুজা পাব, গতিকে আমি আসলে দুখন স্যাটেলাইট সিটির কথা ভাবিব হল হয় চন্দ্রপুর, এটা ডামকিন গ্রাউন্ডর কথা লৈ গুয়াহাটীত মানে জাবর পেলাবলে ঠাই নাই, গতি চন্দ্রপুর গেছে মানুষে সেইটা লো পেলায় ডর আন্দোলন হয়েছে, গতি সেই কথাখিনিও সরকারে ভাবব লাগিব। আর আমি যেটা পাহাড়ের কথা কইস, আমি বন আইনের কথা আছে, কিন্তু বন আইনখন এনেকা নয় যে বনত থাকলে আমি তাত মাটি ডিমান্ড করব পারো, তার কিছুমান কঠোর প্রক্রিয়া আছে, কিছুমান সেই প্রক্রিয়ার মাঝে যাব লাগে হয়। আর এটা কথা হয়েছে যে আমি যে এতিয়া এই মানুষের পট্টা দিয়া কামখিনি আরম্ভ করব, তার আগত আমার যিকিখন 7খন রিজার্ভ ফরেস্ট মানে ওয়াইল্ড লাইফ স্যাংচুয়ারি এখন বাদ দিবলে কইছো যে সেইকিখনের কিন্তু ডিমার্কেশনটা একেবারে হব লাগিব, যাতে আৰু তারপর যিখিনি ডিস্ট্রাকশন হয়েছে তাত পুনের তাত বৃক্ষরোপণ হব লাগিব। আর সেইটো করার লগতে আৰু এটা কথা খুব দরকারি যে এই নতুনকে আমি পাহাড় সংরক্ষণের কথা যেহেতু কৰিছো যে আৰু নতুনকে যেহেতু বেদখল হব নালাগে বলে কৈছে সরকারে কৈছে, গতিকে তাত এই নতুনকে রাস্তা বনোৱা, নতুনকে তাত পাওয়ার লাইন দিয়া এই কথাবোৰ বা পানী সাপ্লাই দিয়া এই কথাবোৰ সরকারে কিন্তু দায়িত্ব লব লাগিব যে মোর তাতে এখিনি মানুহে মোক ভোট দিয়ে সেকারণে মই কৰি দিম, এই কথাটো কিন্তু করলে সেই আগৰ দৰে হৈ থাকিব, গতিকে সরকারে যেটো সদিচ্ছা প্রকাশ কৰিছে মই ভাবো তেওঁলোকে আপোনালোক ভালদরে সময় যেহেতু শেষ হৈ আহিছে আমি পরবর্তী সময়ত পুনৰ আলোচনা কৰিম, যেহেতু সমগ্র বিষয় আমি সকলে সদিচ্ছা সহযোগিতায় আগবাঢ়ি যাব লাগিব। আর আমার স্টুডিও থাকা আটাইকেগী অতিথিকে বহুত বহুত ধন্যবাদ আমি জ্ঞাপন করছো এইখানে সময় আমাক দিলে, আর যে নতুন বাজেটত উত্থাপন করা এই যে ভূমিপত্তা প্রদানের যে কথা কোয়া হয়েছে, গতি সমগ্র বিষয়টি কিদরে কার্যকরীকরণ করা হব প্রতিটি দিক চালি যাই চা হয়েছে, সদিচ্ছা সহযোগিতা আছে কিন্তু সমান্তরভাবে রাইজও আশা করেছে যাতে পুনের এই প্রক্রিয়া আইনী মেরপাস বা রাজনীতিকর নহয়, যাতে ইয়াত এটা সুফল পোৱা যায়, সেই আশায় আজির কভার স্টোরির পর মই ইভা মহন্তই বিদায় লৈছো, নমস্কার। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।